গাড়ি দেয় জায়গা কানে ক্লিয়ার নয় ওই জায়গায় রিপ্লাই গুলো বতা সেশন দিব রিপ্লাই হওয়াই নাই হেতৰ মই প্ৰিপেয়াৰ হলো হেতৰ হওয়াই নাই অসমৰ এই কাৰবাৰ হয়তো কোন লৈছো দে এ ইগলা নানান টাইলেছি দাইলা কিশোৰী ছোৱালী বিলাক আছে ছোৱালী বিলাকৰ এইটো পাৰি কাৰণে শিক্ষাৰ ওপৰত দিছে এবাৰ ভালকে খোৱাই নাই ডাউন ডাউন এতিয়া আমাৰ চৰকাৰৰ তাই কৰিছে বুজা নাই লগ লাগি ভাল গৈছে হেল্ল গুড মৰ্নিং Good morning. Good morning. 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 Good morning. আছে বলতে হিমন্ত আমি এমএলএ মন্ত্রী নলি খাইতে কেমন ব্যবস্থা তো করতেছি আরতি আমার Morning. Good morning. Good morning. Good morning. Good morning, everybody. Good morning. সম্পর্ক বিলাকো বেয়া হব ছোৱালী লাগি এই জয় বিলাকৰ সম্পৰ্ক বেয়া হব কি তো আহিলে কোনবা দিলে সেকেন্ড ডেটটো হব জুলাই কি আহিছিল ছোৱালী আমি ঢাকাই ইয়াতে যাওঁ সেইখিনি হ'ব নাজানো ন ৰাতিপুৱা যাব যোৱা বোলা ওৱান কি হৈছে ইগান প্রকাশে ছোৱালী হায়দৰাবাদত খেলিছে চাকৰি কৰিবা তাতে কি ব্যৱস্থা কৰি দিব লাগিছিল তে থাকব লাগছে বাবা তাই গুচি গ'ল হরিপুরের ছোৱালীকেইটাৰ বিয়া হল না তাৰ ল'ৰা নাই না
আৰু বেছি টকা নাই আৰু তুমি কোৱা নাই হয় নাই হেৰি হলেও হয় তুমি কোৱা নাই কিন্তু এটো নহতো হেৰি লোৱা নাই হেল্ল' হ'লেও মানুহটো বেয়া নহয় হয় নহয় ক্ৰিটিকেল নহয় তাক হেৰি কৰে মানে পৰিচালনা কৰে কৰা ট্ৰাই ভিডিঅ' কনফাৰেন্স দিব পাৰিম ক'বা লেপটপত মোৰ ভইচটো শুনা পাইছেনে সবেই মই জাহ্নৱী দত্ত সাইকোলজিক্যাল কাউন্সিলৰ অফ আসাম ডাউনটাউন ইউনিভাৰ্চিটি আপোনালোক সকলোকে স্বাগতম জনাইছো আজি আমাৰ সেশনটো ষ্টাৰ্ট কৰাৰ আগতে মই আপোনালোকক ইন্ট্ৰোডাকচন দিব বিচাৰিছো আমাৰ প্ৰজেক্টটোৰ ওপৰত আমাৰ প্ৰজেক্টটো হয় কি আমি সকলোৱে জানো এজন কিশোৰ আৰু কিশোৰীৰ জীৱনত বহুত ধৰণৰ চেঞ্জেছ আহে এজন পুৰুষ বা মহিলাৰ জীৱনত এই কিশোৰী ষ্টেজটো বহুত ইম্পৰ্টেণ্ট হয় এই ষ্টেজটো অকল শাৰীৰিকে নহয় মানসিক পৰিৱৰ্তনো ঘটে আৰু আমাৰ ক্লাছ 9 আৰু 10 ছোৱালীখিনিয়ে এই চেঞ্জেছখিনি তেওঁলোকে সন্মুখীন হ'ব নোৱাৰে আৰু আমি দেখিব পাওঁ যে তেওঁলোকে সেই ষ্টেজটোত বহুত ধৰণৰ ডিপ্ৰেশ্যন এনজাইটি ষ্ট্ৰেছ আদি ভোগে আৰু তেওঁলোকৰ মাইণ্ডত বহুত ধৰণৰ কনফিউজন চলি থাকে আৰু তেওঁলোকে কেতিয়াও নিজৰ প্ৰব্লেমছখিনি তেওঁলোকে খোলাকে তেওঁলোকৰ পেৰেণ্টছ বা টিচাৰ্ছৰ লগত ডিছকাছ কৰিব নোখোজে সেইকাৰণে সেই পিৰিয়ডটোত ফেচ কৰা তেওঁলোকৰ প্ৰব্লেমছখিনি কেনেকৈ সন্মুখীন হ'ব লাগে সেই উদ্দেশ্যৰে আমি এই প্ৰজেক্টটো আগবঢ়াই আনিছোঁ আমাৰ এই প্ৰজেক্টটো হৈছে আণ্ডাৰ সমগ্ৰ শিক্ষা অসম ইন এছ'চিয়েশ্যন উইথ RMSA ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান ডাউনটাউন চেৰিটি ট্ৰাষ্টে এই ইনিচিয়েটিভটো লৈছে টু এডুকেট অল এডোলেচেণ্ট গাৰ্লছ অসমত যিমান গভৰ্ণমেণ্ট স্কুল ক্লাছ 9 আৰু 10 ছাত্ৰী আছে তেওঁলোকক এই বিভিন্ন চেঞ্জেছৰ কথা কেনেকৈ তেওঁলোকে ডিল কৰিব সেই উদ্দেশ্যৰে আমি প্ৰজেক্টটো আগবঢ়াইছোঁ আৰু আমি এখন কিতাপ ওলাই আছো কিতাপখনৰ নাম হৈছে কিশোৰী A Book for Adolescent Girls আৰু কিতাপখনক আপোনালোকে দেখিব পিছত আমি আপোনালোকক পঠাই দিয়া হ'ব মানে আজি সেশনত যিখিনি কথা ডিসকাস কৰা হ'ব কিতাপখনত আপোনালোকে দেখিব পাব ইন চেপ্টাৰ ওয়াইজ ইন ডিটেইলছত গোটেইখিনি কথা দিয়া আছে ভালকৈ এতিয়া মই আপোনালোকক অবজেক্টিভছ অফ কিশোৰীখিনি দেখাব বিচাৰিছো আপোনালোকৰ স্ক্ৰীনত দেখিছে চাগে objective of Kixuri. First, to generate awareness among the teachers to cope with the physical and psychological changes of adolescent girls. Next, to make the adolescent girls aware of the science behind their physical and psychological changes. আজি আমি ছাত্ৰীখিনি কথাখিনি কোৱাৰ আগত আমি বিচাৰিছো যাতে আজি সেশনত আমি টিচাৰ্ছবোৰক অকমান আমাৰ অবজেক্টিভৰ কথা আমাৰ প্ৰজেক্টটো হয় কি হেতুৰ কথা ক'ব বিচাৰিছো আৰু বিভিন্ন টপিকছৰ ওপৰত ক'ব বিচাৰো যেনে শিশুৰ অধিকাৰ লিংগৰ সম অধিকাৰ আৰু মাহিকিয়াৰ সময়ত কেনে ধৰণে পৰিষ্কাৰ হৈ থাকিব লাগে সেই কথাও ক'ব বিচাৰিছো আৰু কিছু সাধাৰণ আৰু দৰকাৰী লাইফ স্কিলছৰ কথাও ক'ব বিচাৰিছো আৰু বিভিন্ন গভৰ্ণমেণ্ট স্কিমছ যিবোৰ গভৰ্ণমেণ্টে কিশোৰীবোৰৰ কাৰণে ওলাইছে সেইখিনি কথা আমি ক'ব বিচাৰিছো এতিয়া মই ডাউনটাউন ইউনিভাৰ্চিটি হৈ সবকে ওয়েলকাম কৰিছো ধন্যবাদ এতিয়া মই আপোনালোকক এটা ভিডিঅ' দেখাম আমাৰ চেঞ্চেলৰ ছাৰৰ পৰা মেছেজ এটা
ছোৱালীবিলাকৰ কিশোৰী অৱস্থাটো সাংঘাতিক এটা সন্দিক্ষণৰ সময় তাৰপিছত ছোৱালীবিলাক গাভৰু হয় তাৰপিছত এডাল্ট হয় তো এইখিনি সময়ত শাৰীৰিক পৰিৱৰ্তনৰ লগতে বহুত মানসিক আৱেগিক পৰিৱৰ্তন হয় তো এইখিনি সময়ত অলপ সহায় পালে মই ভাবোঁ তেওঁলোকৰ ব্যক্তিত্বৰ বিকাশ হ'ব ডাউনটাউন চেৰিটি ট্ৰাষ্ট আৰু সমগ্ৰ শিক্ষা লগ লাগি অসমৰ চুকে কোণে থকা ছোৱালীবিলাকক যিখিনি সহায় কৰিবলৈ আগবাঢ়ি আহিছে মই আশা কৰোঁ এইটো ভালকৈ সহায় পাব এতিয়া আমি আমাৰ সেশনটো আজি স্টাৰ্ট কৰিবলৈ গৈ আছো আমাৰ ফাৰ্ষ্ট স্পিকাৰ হৈছে মিছ লোপা বশিষ্ঠ she is a psychological counselor of Assam Downtown University নমস্কাৰ মোৰ মাতটো আপোনালোকে শুনা পাইছেনে নমস্কাৰ মোৰ নাম লোপা বশিষ্ঠ সাইকোলজিকেল কাউন্সিলৰ অফ আসাম ডাউনটাউন ইউনিভাৰ্চিটি মই আজি কিশোৰী কিতাপখনৰ পৰা প্ৰথম তিনিটা অধ্যায়ৰ বিশ্লেষণ কৰিব ওলাইছো প্ৰথম অধ্যায়টো হ'ল কৈশোৰ কালৰ পৰিৱৰ্তনশীলতা যাক আমি এডোলেসেন্স চেঞ্জেছ ডিউৰিং এডোলেসেন্স পিৰিয়ড বুলিও ক'ব পাৰোঁ কৈশোৰ কাল জীৱনৰ এটা গুৰুত্বপূৰ্ণ সময় কৈশোৰ কালক বয়সন্ধি কাল বুলিও কোৱা হয় কৈশোৰক এডোলেসেন্স বুলি কোৱা হয় আৰু এডোলেসেন্স শব্দটো লেটিন ৱৰ্ড এডোলেস্কৰ পৰা লোৱা হৈছে যাৰ অৰ্থ হৈছে গ্ৰোইং ইনটু মেচুৰিটি WHO ৰ মতে কৈশোৰ কালৰ সময়সীমা হৈছে 10 বছৰৰ পৰা 19 বছৰ ই জীৱনৰ এক আচৰিত সময় যি সময়ত তেওঁলোক শিশু নহয় আৰু প্ৰাপ্তবয়স্কও নহয় এই সময়ত দেখা দিয়া কিছুমান বিশেষ পৰিৱৰ্তন হ'ল প্ৰথমটো হ'ল ফিজিঅলজিকেল এণ্ড বায়োলজিকেল চেঞ্জেছ যাক আমি শাৰীৰিক আৰু জৈৱিক পৰিৱৰ্তন বুলি কওঁ এই পৰিৱৰ্তনৰ সময়ত তেওঁলোকৰ শৰীৰৰ উচ্চতা আৰু ওজনৰ বৃদ্ধিৰ লগতে মাহেকীয়া চক্ৰও আৰম্ভণি হয় নেক্সট হ'ল সাইকোলজিকেল এণ্ড ইমোশ্যনেল চেঞ্জেছ যাক আমি মানসিক আৰু আৱেগিক পৰিৱৰ্তন বুলি কওঁ এই সময়ছোৱাত সংবেদনশীলতা বহু পৰিমাণে বৃদ্ধি পায় এই সময়ত তেওঁলোক বহুত সৰু সৰু কথাত আৱেগিক হৈ পৰে এই সময়ত তেওঁলোকৰ জৈৱিক পৰিৱৰ্তনৰ বাবে বহু পৰিমাণে মানসিক পৰিৱৰ্তনো ঘটে যেনেকৈ তেওঁলোকে বহুত নতুন কথাৰ সন্মুখীন হয় আৰু যাৰ ফলত তেওঁলোকে বহুত সমস্যাৰো সন্মুখীন হ'ব লগা হয় লাষ্টটো হ'ল ছ'চিয়েল চেঞ্জেছ যাক আমি সামাজিক পৰিৱৰ্তন বুলি কওঁ এই সময়ত তেওঁলোকে সামাজিক দায়িত্বসমূহ বুজিবলৈ চেষ্টা কৰে আৰু তাৰে বুজাসমূহ কিছু পৰিমাণে ল'বলৈ টান পায় এই সময়ছোৱাত দেখা দিয়া কিছুমান কমন চেলেঞ্জেছ হ'ল একচেপ্টিং বডি ইমেজ লেক অফ সেক্সুৱেল অৰিয়েণ্টেশ্যন ভাইলেন্স ইন স্কুল জেনেৰেশ্যন গ্যাপ তেওঁলোকে নিজৰ শাৰীৰিক আকৃতিৰ পৰিৱৰ্তনসমূহ একচেপ্ট কৰিবলৈ টান পায় এই সময়ত তেওঁলোকৰ পৰিৱৰ্তনৰ সম্পৰ্কে সঠিক জ্ঞান দিয়া মানুহৰ অভাৱ হয় এই সময়ত তেওঁলোকৰ মাজত ঈৰ্ষা ভাৱৰ সৃষ্টি হয় আৰু তেওঁলোকে নিজৰ টিচাৰ্ছসমূহৰ পৰা বহু পৰিমাণে মানসিক চাপ অনুভৱ কৰে আৰু তেওঁলোকৰ মাজত এই সময়ত প্ৰজন্মগত ব্যৱধান দেখা পোৱা যায় যাক আমি জেনেৰেশ্যন গ্যাপ বুলি কওঁ এই চেলেঞ্জেছসমূহ ফেচ কৰিবলৈ আমি তেওঁলোকক কিছুমান সলিউশ্যন দিব পাৰোঁ যেনেকৈ motivating them to be resilient, accepting
parental support, taking help from psychologists. তেওঁলোকৰ মনোবল বৃদ্ধি কৰাত আমি তেওঁলোকক অনুপ্ৰেৰণা জগাব পাৰোঁ। নিজে নিজৰ পৰিৱৰ্তনখিনি যাতে তেওঁলোকে একচেপ্ট কৰিব পাৰে তাৰ বাবে আমি তেওঁলোকক সহায় কৰিবলৈ পাৰোঁ। তেওঁলোকৰ সকলো কথাত যাতে অভিভাৱকৰ সমৰ্থন থাকে এইটো বহুত প্ৰয়োজনীয় আৰু গুৰুত্বপূৰ্ণ। তেওঁলোকে যদি কিবা কাৰণত মানসিক চাপৰ পৰা ভুগিছে বা মানসিক চাপ অনুভৱ কৰিছে আমি যাতে তেওঁলোকক কাউন্সিলৰ বা সাইকোলজিষ্টৰ তাত যাবৰ বাবে পৰামৰ্শ দিওঁ সেইটো বহুত দৰকাৰী। ইয়াতে আপোনালোকক মই এটা প্ৰশ্ন দিব বিচাৰিছোঁ। আপোনালোকে যদি উত্তৰটো হয় বুলি ভাবে ইয়েছ দিব, নহয় বুলি ভাবিলে নহয়। আপোনালোকে দেখিছে 99% ইয়েছ দিছে আৰু 1% নো দিছে। শুদ্ধ উত্তৰটো হ'ল ইয়েছ, কাৰণ এইটো এটা বহুত গুৰুত্বপূৰ্ণ সময় যিটো আমি অলপ আগত ডিছকাছ কৰিলোৱে যে কিমান তেওঁলোকে চেঞ্জেছসমূহ ফেচ কৰে নিজৰ লাইফত। এই চেঞ্জেছসমূহ তেওঁলোকে ভালকে পাৰ কৰি যাব পাৰে নে নোৱাৰে সেইটো আমি লক্ষ্য কৰাটো বহুত গুৰুত্বপূৰ্ণ। নেক্সট অধ্যায়টো হ'ল লিংগ সমানতা। লিংগ সমানতা বুলিলে সাধাৰণতে সমান অধিকাৰ, সুযোগ, সুবিধা সকলোৱে সমানভাৱে পোৱাটো বুজায়। According to UNICEF, 1 in every 4 girls between the age of 15 to 19 are neither educated nor trained nor employed in compared to 1 in 10 boys. Also, 1 in 20 girls of the same age period experience forced sex during their lifetime. Next হ'ল steps towards gender equality. আমি সদায় এইটো কথা মনত ৰাখিব লাগে যে লিংগ সমানতা সদায় ঘৰৰ পৰাই আৰম্ভ হয় আৰু ঘৰৰ পৰাই আৰম্ভ কৰিব লাগে। আমি কোনো ল'ৰা ছোৱালীক এইটো ভাবিব দিব নালাগে বা এইটো অনুভৱ কৰিব দিব নালাগে যে তেওঁলোকৰ অধিকাৰসমূহ সমান নহয়। তেওঁলোকৰ মাজত যেন কোনো ধৰণৰ ভেদাভেদৰ সৃষ্টি নহয় তাৰ প্ৰতি আমি লক্ষ্য ৰাখিব লাগে। আৰু এখন ঘৰতো খাদ্যৰ প্ৰতিও খাদ্যৰ ক্ষেত্ৰতো এই সমানতা থকাটো দৰকাৰী। নেক্সট হ'ল ষ্টপ বডি শেমিং। এই সময়ত দেখা দিয়া শাৰীৰিক পৰিৱৰ্তনৰ সম্পৰ্কে কোনোৱে যাতে তেওঁলোকক বেয়া মন্তব্য নিদিয়ে তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগে। নেক্সট হ'ল ট্ৰিট মেনষ্ট্ৰুৱেশ্যন জাষ্ট এজ এ বায়'লজিকেল প্ৰচেছ। মাহেকীয়া হোৱাটো সদায় বায়'লজিকেল প্ৰচেছ বুলিয়েই ধৰিব লাগে আৰু ইয়াক কোনো ছুপাৰষ্টিচিয়াছ বিলিফৰ লগত জড়িত ৰাখিব নালাগে। নেক্সট হ'ল স্পীক আপ এগেইনষ্ট এনি কাইণ্ড অফ ছেক্সুৱেল ভাইলেন্স। তেওঁলোকে যদি কিবা এনেকুৱা যৌন নিৰ্যাতনৰ সন্মুখীন হয় তেতিয়া আমি যাতে তেওঁলোকে ইয়াৰ বিপক্ষে মাত মাতিব পাৰে তাৰ প্ৰতি আমি নজৰ দিব লাগে। নেক্সট হ'ল জেণ্ডাৰ ৰ'ল ৰিভাৰ্চেল। ল'ৰা আৰু ছোৱালীৰ মাজত কোনো ধৰণৰ ভেদাভেদ থাকিব নালাগে। তেওঁলোকক আমি সকলো ক্ষেত্ৰতে সমান সুবিধা সুযোগ দিব লাগে। এতিয়া যদি মই এটা এক্সাম্পল দিওঁ, আজিকালি স্কুলসমূহত দেখা পায় যে বিভিন্ন ক্ষেত্ৰত ছোৱালীসমূহক বহুত খেলত পাৰ্টিচিপেট কৰিবলৈ দিয়া নহয়, যিটো কৰিব নালাগে কাৰণ খেলসমূহৰ বাবে ল'ৰা ছোৱালীৰ বাবে সমান অধিকাৰ থাকে। নেক্সট হ'ল এনকাৰেজ ওমেন টু ড্ৰিম বিগ। আমি কিশোৰীসকলক সদায় ডাঙৰ সপোন দেখিবলৈ অনুপ্ৰেৰণা দিব লাগে। ছোৱালীসমূহ যে কোনো কামতে কম নহয় তাৰ বিশ্বাস তেওঁলোকৰ মনত জগাই তুলিব লাগে। কনক্লুজনটো হ'ল কৈশোৰ কাল হ'ল সমাজ এখনৰ ভৱিষ্যত and our aim is to aware the adolescents about the gender equality.
ইয়াতে মই আপোনালোকক আৰু এটা কথা ক'ব বিচাৰিছোঁ যে আপোনালোকে তেওঁলোকক কিছুমান এক্টিভিটিজ কৰাব পাৰে, স্কুলৰ ছেটিঙতে কৰাব পাৰে। ল'ৰা আৰু ছোৱালীক তেওঁলোকৰ এখন লিষ্ট বনাব দিব পাৰে, তেওঁলোকে কেনেকুৱা ধৰণৰ কাম কৰে ঘৰত বন্ধৰ সময়ত। তেতিয়া এই এক্টিভিটিটোৰ দ্বাৰা আপোনালোকে গম পাই যাব যে ছোৱালীসমূহে কেনেকুৱা ধৰণৰ কাম কৰে আৰু ল'ৰাসমূহে কেনেকুৱা ধৰণৰ কাম কৰে। নেক্সট অধ্যায়টো হ'ল চাইল্ড ৰাইটছ। Child rights or objective হ'ল to make the adolescent girl aware about their rights, to help them exercise the rights whenever necessary. কিশোৰীসকলক তেওঁলোকৰ অধিকাৰ সম্পৰ্কে সজাগ কৰা আৰু লগত এই অধিকাৰসমূহে তেওঁলোকক কেনেদৰে সহায় কৰিব পাৰে তাৰ বাবে অৱগত কৰোৱা। প্ৰথমটো হ'ল ইয়াৰ বাবে এই সম্পৰ্কে ভাৰত চৰকাৰে কিছুমান কাৰ্য হাতত লৈছে, যাৰ প্ৰথমটো হ'ল to make the girls acquainted about the rights and law applicable to them. কিশোৰীসকলক তেওঁলোকৰ বিভিন্ন অধিকাৰ আৰু আইনী ব্যৱস্থাসমূহৰ প্ৰয়োগৰ সম্পৰ্কে পৰিচিত কৰিব। নেক্সট হ'ল মেডিকেল টাৰ্মিনেশ্যন অফ প্ৰেগনেন্সি এক্ট 1971, which states that pregnancy cannot be terminated. Next হ'ল the prenatal diagnostic technique Act 1994 and 2003 combat the killing of girl child even before the birth due to the preference of other sex child in the society. এই এক্টৰ মতে কোনো কিশোৰী জন্ম হোৱাৰ আগতে হত্যা কৰিব নোৱাৰে। Next হ'ল Prohibition of Child Marriage Act 2006 prohibits child marriage and protects the girl child from the marriage before the completion of 18 years of age. এই এক্টৰ মতে কোনো কিশোৰী বাল্য বিবাহৰ কাৰণে বাধ্য কৰিব নোৱাৰে আৰু 18 বছৰৰ আগত তেওঁলোকক বিয়া দিব নোৱাৰে। Next হ'ল Right to Free and Compulsory Education Act 2009. এই এক্টৰ মতে শিক্ষা বিনামূলীয়া আৰু বাধ্যতামূলক। Next হ'ল Right to be protected from any hazardous employment till the age of 14 years. এই এক্টৰ মতে কোনো কিশোৰীক 14 বছৰ বয়স হ'লে কোনো ফেক্টৰীত কাম কৰিবলৈ বাধ্য কৰিব নোৱাৰে। Next হ'ল Juvenile Justice Act 1986 and 2000. এই এক্টৰ মতে this act provides special provision for girl children. Lastৰটো হ'ল Section 372 and 373 of IPC. এই এক্টৰ মতে কম বয়সৰ ছোৱালী কিনা বেচা কৰিলে তেওঁলোকক আইনমতে দণ্ডনীয় হ'ব। ইয়াতে মই আপোনালোকক এটা প্ৰশ্ন দিবলৈ বিচাৰিছোঁ। আপোনালোকে প্ৰশ্নটো দেখিছে। According to Medical Termination of Pregnancy Act 1971, pregnancy cannot be terminated without the consent of pregnant women. Pregnancy can be terminated with the consent of pregnant. আপোনালোকে দেখিছে 28% কৈছে pregnancy can be terminated without the consent of pregnant women আৰু 72% কৈছে যে pregnancy can be terminated with the consent of pregnant women. শুদ্ধ উত্তৰটো হৈছে pregnancy can be terminated without the consent of pregnant women.
শুদ্ধ আনসাৰটো হৈছে pregnancy can be terminated with the consent of the pregnant woman. মোৰ অধ্যায়টো ইয়াতে শেষ হ'ল ধন্যবাদ Thank you, Ms. Lopa. আপোনালোকৰ যদি কিবা ডাউটছ আছে আপোনালোকে যদি কিবা সুধিব বিচাৰিছে আপোনালোকৰ স্ক্ৰীনত মোৰ অপচন আছে তাতে চেট বক্সত আপোনালোকে আপোনালোকৰ প্ৰশ্নখিনি দিব পাৰে আমাৰ ৰিসোৰ্স পাৰ্সনছে আপোনালোকৰ ডাউটছবোৰ ক্লেৰিফাই কৰিবলৈ ট্ৰাই কৰিব এতিয়া আমাৰ নেক্সট স্পিকাৰ হৈছে মিস ৰিতিকা ভট্টাচাৰ্য She is an assistant professor from the Department of Humanities and Social Sciences of Assam Downtown University. আপোনালোকে মোৰ ভয়েসটো শুনা পাইছেনে নমস্কাৰ মোৰ নাম ঋতিকা ভট্টাচাৰ্য মই আজি আপোনালোকৰ সন্মুখত লৈ আহিছো আন তিনিটা অধ্যায় প্ৰথমটি হ'ল menstruational hygiene management তাৰ পিছত life skills মানে জীৱনশৈলী and then POSCO Act আহকচোন আমি menstrual hygiene management কি হয় তাৰ বিষয়ে অলপ জানো Menstrual hygiene management has been defined as women and adolescent girls using a clean menstrual management material to absorb or collect blood that can be changed in privacy as often as necessary for the duration of the menstrual period, using soap and water for washing the body as required, and having access to facilities to dispose of used menstrual management materials. A definition to আমাক UNICEF and WHO দিছে 2014 চনত ইয়াৰ এই ডেফিনেশনৰ মিনিংটো এয়াই যে আমি মাহেকিয়াৰ সময়ত কেনেকে সাফা দৰে থাকো কেনেকে সাফাকে আমি সঘনাই স্যানিটাৰী ন্যাপকিনস চেঞ্জ কৰো আৰু সাফা পানী ইউজ কৰি কেনেকে আমি এভৰিডে বাথ লওঁ তাকে আমি মেনস্ট্ৰুৱেল হাইজিন মেনেজমেন্ট বুলি কৈছো Menstruational hygiene is not just the management of the menstrual period, but also the need to address the ignorance associated with the phase and the stereotype beliefs and taboos associated with the issue. So, মাহেকিয়াৰ লগত নানান ধৰণৰ অন্ধবিশ্বাস আৰু নীতি নিয়ম জড়িত হৈ আছে। এই অন্ধবিশ্বাস আৰু নীতি নিয়ম সকলৰ পৰা আমি কিশোৰীসকলক অতৰাই অনাটো অতি গুৰুত্বপূৰ্ণ। Menstrual hygiene managementত অকল আমি সাফাকে থাকাটোৱে মেইন কথা নহয় আমি কেনেকে তেওঁলোকক এই নীতি নিয়মখিনি আৰু অন্ধবিশ্বাসৰ পৰা অতৰাই আনো হেয়াও অতিকৈ গুৰুত্বপূৰ্ণ কিছুমান ৰিস্ক থাকিব পাৰে আমি যদি ভালকে মেনেজ নকৰো আমাৰ মেনস্ট্ৰুৱেশন বা আমি যদি ভালকে মাহেকিয়াটো সাফা দৰে নাথাকো তেনেহলে বহু সমস্যাৰ সন্মুখীন হ'ব পাৰে যেনে ব্যাকটেৰিয়েল ইনফেকশনস হ'ব পাৰে বীজাণু সংক্ৰমণ হ'ব পাৰে স্কিন ইৰিটেশন হ'ব পাৰে
Third point to amar hol je bacteria have easy access to the female vagina and into the uterine cavity. So vaginal infection hobo pare. Here আছে কিছু সমস্যা যদি আমি ভালকে কিশোৰী সকলে যদি ভালকে কেয়াৰ নলয় প্ৰিকশন নলয় তেনেহলে সেই সমস্যাখিনি সন্মুখীন হ'ব পাৰে এণ্ড মই এটা কথা ক'ব বিচাৰো যে মাহেকীয়া বায়োলজিকেল প্ৰচেছ হয় মাহেকীয়া এটি শাৰীৰিক প্ৰক্ৰিয়া সেইকাৰণে সেয়াক আমি শাৰীৰিক প্ৰক্ৰিয়া হিচাপেই ল'ব লাগে আৰু অন্ধবিশ্বাস আৰু নীতি নিয়ম মই আকৌ কৈছো সেইখিনিৰ পৰা আমি কিশোৰী সকলক আঁতৰাই আনিব লাগে আহকচোন আমি এতিয়া মেনষ্ট্ৰুৱেল চাইকেলটো কি হয় তাৰ বিষয়ে আমি অলপ জানো The menstrual cycle is usually around 28 days but can vary from 21 to 35 days. আমাৰ মাহেকীয়াৰ যোনটো চাইকেল হয় জেনাৰেলি 28 দিনৰ হয় 28 দিনৰ ভিতৰত আমাৰ মাহেকীয়া হৈ যায় কিন্তু কেতিয়াবা কিছুমান কিশোৰী সকলৰ ভিতৰত 21 বা 35 দিনলৈ এক্সটেন্ড হ'ব পাৰে বা ভেৰি কৰিব পাৰে কিশোৰী মানে it varies from one girl to another. Each cycle involves the release of an egg which moves into the uterus through the fallopian tubes. Tissue and blood start to line the walls of the uterus for fertilization. Pratyekta cycle eta egg release hoy jontu niki fallopian tubes or through the uterus ole ahe aru uterus ahar pisot tissues aru blood he egg to line up kori dia mane aguri dhorar nisina hoy he যাতে হে একটু ফার্টিলাইজ হ'ব পাৰে যেতিয়া একটু ফার্টিলাইজ নহয় তেতিয়া আমাৰ মাহেকীয়া হয় তেতিয়া ব্লাডস এন্ড টিস্যুৰ ফৰ্মত হে একটু ভাঙি উলাই আহে তাকে আমি মাহেকীয়া বুলি কওঁ that is only the menstrual cycle that we go through I hope আপোনালোকে বুজি পাইছে and মই যি কৈ আছো তাৰ মিনিং খিনি বুজি পাইছে কিবাও যদি ডাউট আছে বা কিবাও যদি আপোনালোকৰ প্ৰশ্ন আছে আপুনি চ্যাট বক্সত আপোনাৰ প্ৰশ্ন লিখি পেলাই আমাক দিব পাৰে আৰু আমি প্ৰশ্নৰ আনসাৰ দিবলে চেষ্টা কৰিম আগবাঢ়িছো এতিয়া আৰু এতিয়া কিছুমান ওয়েজ আছে তাৰ যোনখিনি থ্ৰু দি আমি মেনস্ট্ৰুৱেশ্যন মেনেজ কৰিব পাৰো যেনে be prepared to face the monthly period আমি কিশোৰীসকলক মেন্টালি প্ৰিপেয়াৰ কৰাব লাগিব এই monthly period টো ফেস কৰিবলৈ কাৰণ এটো প্ৰত্যেক মাহতে আহিব সেইকাৰণে আমি মাহেকীয়া বুলি কওঁ ন প্ৰত্যেক মাহতে আহিব সেইকাৰণে মেন্টালি ফিজিক্যালি ইমোশনালি আমি কিশোৰীসকলক হেতু কাৰণে প্ৰিপেয়াৰ কৰিব লাগিব আৰু এটা মেন্টালি ফিজিক্যালি ইমোশনালি একাৰণে কৈছো যেতিয়া এগৰাকী কিশোৰীয়ে পিউবাৰ্টি এটেইন কৰে পিউবাৰ্টি জেনাৰেলি 11 বছৰৰ পৰা 19 বছৰৰ ভিতৰত হয় আৰু পিউবাৰ্টি এটেইন কৰোতে বহু ধৰণৰ কেমিক্যালছ আৰু হৰমোনছ ৰিলিজ হয় আৰু এই হৰমোনছ খিনি আমাক হেলদি ৰাখে কিন্তু তাৰ লগতে কিছুমান এফেক্টসও আনে সেইকাৰণে শাৰীৰিক মানসিক আৰু আমাৰ মন যি ইমোশন এই তিনিওটাৰে ওয়েলবিং টু অতিকৈ গুৰুত্বপূৰ্ণ নেক্সট পইণ্টটো হ'ল চেঞ্জ ন্যাপকিনছ ফ্ৰিকুৱেন্টলি আমি স্যানিটাৰী ন্যাপকিনছ যি ইউজ কৰো তা সঘনাই চেঞ্জ কৰাটো অতিকৈ গুৰুত্বপূৰ্ণ সাফাকে থাকিব লাগে যাতে বীজাণু সংক্ৰমণ নহয় Wash the genital area after each use of toilet, also after urination. মাহেকীয়াৰ সময়ত আমি যেতিয়া washroom ইউজ কৰো বা টয়লেট ইউজ কৰো তেতিয়া আমাৰ genital areas খিনি সঘনাই ধুব লাগে সাফা পানী দি আৰু অকল sanitary napkins change কৰোতে ধোৱাটো নহয় but also আমি যেতিয়া urinate কৰিব যাওঁ তেতিয়াও ধুব লাগে আৰু এয়া আমাক হেল্প কৰে বীজাণু সংক্ৰমণ নহবলৈ Change napkins frequently মই খিনি কৈছোৱে to take baths regularly সঘনাই সাফা পানী ইউজ কৰিব লাগে আৰু সদায় গা ধুব লাগে বাথটো সদায় ৰেগুলাৰলি ল'ব লাগে কোনো অন্ধবিশ্বাসৰ কাৰণে গা নোধোৱাকে থাকিব নালাগে wash undergarments regularly and sun dry আমি যি undergarments ইউজ কৰো সঘনাই ধুব লাগে ৰেগুলাৰলি ধুব লাগে আৰু ৰ'দত শুকাবলৈ দিব লাগে ৰ'দত শুকাবলৈ দিলে বীজাণু সংক্ৰমণ নহয় Apart from giving the information to the adolescent girls, it is mandatory for the facilitators to ensure the following. আপোনালোকে তো কিশোৰী সকলক এই ইনফৰমেশন খিনি দিবই আমিও ফেসিলিটেটৰ হিচাপে আমিও দিম কিন্তু এটা এগৰাকী ফেসিলিটেটৰ যেহেতু আমি হয়
অকল ইনফৰমেশন দিয়াই আমাৰ কৰ্তব্য নহয় বাট কিছুমান ইনফৰমেশন জানাও আমাৰ কৰ্তব্য যেনে separate and clean toilets for girls with access to water আমি এই ফেসিলিটিজ খিনি দিব লাগিব এগৰাকী কিশোৰী ছোৱালীৰ কাৰণে বেলেগকে ওয়াশৰুম আমি ৰাখিব লাগিব য'ত নেকি ক্লিন ওয়াটাৰৰ accessibility আছে facilities for disposable of sanitary napkins dustbins থাকিব লাগিব and dustbins সঘনাই ক্লিয়াৰ কৰিব লাগিব যাতে কিশোৰী সকলে dustbins বিলাক sanitary napkins dispose কৰিবলৈ ইউজ কৰিব পাৰে availability of sanitary napkins মই এটা গুৰুত্বপূৰ্ণ কথা ক'ব বিচাৰিছো যে মাহেকিয়াৰ সময়ত আমি আমাৰ ৰেগুলাৰ লাইফটো লিড কৰি থকাটো অতি গুৰুত্বপূৰ্ণ সেই কাৰণে আমি যেতিয়া আমাৰ ৰেগুলাৰ লাইফ লিড কৰি থাকিম কোনবা অফিসত থাকিব পাৰে কোনোবা স্কুলত থাকিব পাৰে কিশোৰী সকলৰ ভিতৰতটো সকলো স্কুলতে থাকিব তেতিয়া মাহেকিয়া আৰম্ভ হৈ গলে কি কৰিব সেই কাৰণে স্কুল সকলত sanitary napkins available হোৱাটো বিৰাট ইম্পৰ্টেন্ট হৈ যায় availability of used papers for wrapping the sanitary napkin while disposable so আমি যেতিয়া sanitary napkin use কৰি প্লাই চেঞ্জ কৰো নতুন sanitary napkin or foil to আমাৰ লগত থাকে আৰু আমি সেই foil to দি use sanitary napkin to আমি fold কৰো but তাৰ পিছতো এখন পেপাৰ ৰেডি এখন কাগজেৰে আকৌ সেই napkin to fold কৰি প্লাই পেলোৱাটো বেছি হাইজিনিক ৱে হ'ব sanitary napkin to dispose কৰা সেই কাৰণে এটা কোৱা হৈছে use papers বিলাক যাতে থৈ দিয়ে আৰু কিশোৰী সকলে যাতে সেয়া ইউজ কৰিব পাৰে sanitary napkins dispose কৰিবলৈ এইখিনিতে মই আপোনালোকৰ কাৰণে এটা পোল এটা আনিব বিচাৰিছো পোলটো হল কিশোৰী সকলে মাহেকিয়াৰ সময়ত স্কুললৈ যাব লাগে নে নালাগে adolescent girl during menstruation should go to school question mark আপোনালোকে যদি হয় বুলি ভাবে দে yes দিব আৰু no বুলি ভাবিলে no দিব Thank you পোলত পাৰ্টিসিপেট কৰাৰ কাৰণে এতিয়া মই আপোনালোকক ৰিজাল্টস খিনি ক'ব বিচাৰিছো 85% কৈছে যে স্কুল যাব লাগে আৰু 15% কৈছে যে স্কুল যাব নালাগে তো ইয়াৰ মই শুদ্ধ উত্তৰ কি হয় কি নহয় তেনেকে মই ক'ব বিচৰা নাই কাৰণ সকলো কিছুমান সবৰে কিছুমান বিলিফ সিস্টেমস থাকে আৰু বিলিফ সিস্টেমসৰ ওপৰত বেস কৰি আপোনালোকে সাকে আনসাৰটো দিছে কিন্তু মই এটা আপোনালোকক এইটো কথাই ক'ব বিচাৰো যে actually periods হৈ থকাৰ সময়ত বা menstruation হৈ থকাৰ সময়ত মাহেকিয়াৰ সময়ত কিশোৰী সকল স্কুল যাব লাগে কিশোৰী সকলৰ ৰেগুলাৰ লাইফটো লিড কৰিব লাগে স্কুল নোযোৱাকে থকাৰ কোনো actually দৰকাৰ নাই আৰু ইয়াতে বহু প্ৰশ্ন আহিব পাৰে যেনে যদি কিশোৰী সকলে উইক ফিল কৰে তেতিয়া কি কৰিব হয়নে তাৰে বহু ওয়েজ আছে আমি ডিল কৰিবলে যেনে ভাল খাদ্য খাব পাৰে কোনবা যদি এনিমিক হয় আৰু বেছি হেভি ফ্লো আছে তেতিয়া কি হ'ব তেতিয়া আইৰন থাকা খাদ্য খাব লাগে আৰু আইৰন থাকা খাদ্য খোৱাৰ পিছতো যদি একো চেঞ্জ আহা নাই তেনে হলে তেতিয়া ডক্টৰ বা ফিজিশিয়ানৰ লগত কনসাল্ট কৰি তেওঁলোকে ফলিক এসিড বা আইৰন থাকা টেবলেটস লব পাৰে তেতিয়া আমাৰ যোনটো আইৰন লেভেল হেতু মেইনটেইন হৈ থাকিব এন্ড ফ্লোটো মেইনটেইন হৈ থাকিব এন্ড তেওঁলোকে স্কুল আহা যোৱা কৰিব পাৰিব মই হেকাৰণে সকলোকে ৰিকুৱেষ্ট কৰিম যে এই অন্ধবিশ্বাস বা এই নীতি নিয়মৰ পৰা নিজকে যাতে আঁতৰাই আনে আৰু লগতে কিশোৰী সকলকো যাতে আঁতৰাই আনে আৰু তেওঁলোকক মেনষ্ট্ৰুৱেশনৰ সময়ত স্কুল যাবলৈ দিয়াটো এটা নৰ্মেল কথা যেন ভাবে ধন্যবাদ
মই যে আগবাঢ়িছো আমাৰ নেক্সট টপিকটো হ'ল লাইফ স্কিলছ তাৰমানে জীৱনশৈলী এই টপিকটো বহুত কমন হয় আৰু তথাপিও মই অলপমান আপোনালোকক ব্ৰিফ কৰিব বিচাৰিম ডিটেইলছত যোৱাৰ আগতে abilities for adaptive and positive behavior that enable individual to deal effectively with the demands and challenges of everyday life আমাৰ দৈনন্দিন জীৱনত নানান ধৰণৰ সমস্যাৰ সন্মুখীন আমি হ'ব পাৰো সেই সমস্যাসকলক effectively deal কৰা আৰু adaptive way deal কৰাৰ যোনখিনি আমাৰ ক্ষমতা আছে সেই ক্ষমতাখিনিকে আমি জীৱনশৈলী বুলি কওঁ These facilitate the physical, mental and emotional well-being of an individual. শাৰীৰিক মানসিক আৰু মনৰ emotional এই well-being খিনি এই abilities এই ক্ষমতাখিনিয়ে facilitate কৰে জীৱনশৈলীয়ে আমাক কেনেকৈ সহায় কৰে জীৱনশৈলীয়ে আমাক self confidence build কৰিবলৈ সহায় কৰে আমাক confident মানুহ এজন বনায় আৰু successfully আৰু effectively আমি দৈনন্দিন জীৱনৰ সমস্যাখিনি যাতে ফেস কৰিব পাৰো ডিল কৰিব পাৰো এই গোটেইখিনি ক্ষেত্ৰতে আমাক সহায় কৰে জীৱনশৈলীয়ে আমাক এটা ভয়েস দিয়ে আমাৰ বহু বিলিফ সিস্টেমস অপিনিয়নস থাকিব পাৰে হয়নে এই অপিনিয়নস খিনি আমি আমাৰ স্কুল ওয়ার্ক প্লেস সোসাইটি যত আমি থাকো সমাজত আমি যত আছো তাতে আমাৰ অপিনিয়ন খিনি মানুহৰ আগত ৰাখিবলৈ আমাক সহায় কৰে enable you to make a positive contribution by developing the expertise and experience আমাৰ যিখিনি ক্ষমতা আছে যিখিনি এক্সপেৰিয়েন্স আছে বা এক্সপাৰ্টিজ আছে তাতে এটা পজিটিভ কন্ট্ৰিবিউশন কৰিবলৈ সহায় কৰে WHO কোৱা মতে আমাৰ তাত 7টা জীৱনশৈলী আছে 7টা লাইফ স্কিলছ সেয়া হ'ল self awareness empathy critical thinking and creative thinking decision making and problem solving effective communication interpersonal relationship coping with stress and managing emotions but তাৰ উপৰিও মই assertiveness আৰু resilience কথাও পাতিম আহকচোন এতিয়া আমি প্ৰত্যেকটো লাইফ স্কিল ডিটেইলছত অকনমান জানো প্ৰথমটো হ'ল self awareness মানে আমি নিজক কিমান জানো আমি নিজৰ বিষয়ে কিমান জানো কৈশোৰ পিৰিয়ড মানে এডলেসেন্ট পিৰিয়ড যোনটো আছে এটো অতিকৈ এটা ইম্পৰ্টেন্ট পিৰিয়ড হয় আমি অলপ দেৰি আগতে আমাৰ ৰিসোৰ্স পারসন লোপাই খিনি কথা কৈছে আৰু এই পিৰিয়ডটোত self awareness থাকা অতিকৈ গুৰুত্বপূৰ্ণ কাৰণ ইয়াতে আইডেন্টিটি ইস্যুস থাকিব পাৰে যেনে self identity issues সেই কাৰণে self aware হোৱাটো বিৰাট ইম্পৰ্টেন্ট আৰু নিজৰ বিষয়ে জানিলেহে আমি গম পাম যে আমি কি ভাবি আছো আমাক কি লাগে কি নালাগে হয়নে নেক্সট টপিকটো হ'ল আমাৰ empathy নেক্সট পইণ্ট empathy মানে আমি নিজকে আনৰ জাগাত হৈ কেনেকে আমি সিচুৱেশনটো পারসিভ কৰিছো হয়নে কেনেকে পারসিভ কৰিছো মানে কেনেকে বুজি পাইছো সিচুৱেশনটো সো মই এটা কথা ক'ব বিচাৰো যে empathy অকল বেলেগৰ কাৰণে নহয় আমাৰ নিজৰ কাৰণে অতি গুৰুত্বপূৰ্ণ কাৰণ empathy আমি নিজলৈও ৰাখিব লাগে নিজৰ লগতো আমি কাইন্ডলি বিহেভ কৰিব লাগে কাৰণ আমি এটা অতিকৈ pandemic situationত আছো যত নেকি সকলো মানুহ নিজৰ ঘৰত আছে আমি অনলাইন ক্লাস কৰিছো and everything is on the net everything is virtual মানে সব অনলাইন ওয়ার্ল্ড হৈ গৈছে এখিনি সময়ত অকল বেলেগলৈ empathy নহয় আমি নিজৰলৈ empathy ৰাখিব লাগিব নিজকো বুজি পাব লাগিব নিজৰ লগতো কাইন্ড হ'ব লাগিব হয়নে নেক্সট পইণ্টটো হ'ল critical thinking and creative thinking মানে হ'ল আমি দৈনন্দিন জীৱনত যেনেকে ভাব চিন্তা আমাৰ যি আছে তাৰ বাহিৰে আমি কি ভাবিব পাৰো আউট অফ দ্য বক্স আমি কি ভাবিব পাৰো তাকে আমি critical thinking and creative thinking বুলি কওঁ নেক্সট হ'ল decision making and problem solving কেনেকে আমি ডিসিশন লৈ আছো বা আমি কেনেকে সমস্যাৰ সমাধান কৰি আছো এই ক্ষেত্ৰত decision making and problem solving life skills আমাক সহায় কৰে Next আহিছো আমাৰ effective communication মানে হ'ল আমি কেনেকে আমাৰ ভাবধাৰা আমাৰ মাইন্ডসেট আমাৰ বিলিফস খিনি
আমাৰ ভয়েসৰ থ্ৰু দি সমাজৰ আগত আমি ৰাখিছো বা ষ্টুডেন্টছৰ আগত ৰাখিছো শিক্ষাৰ্থীসকলৰ আগত ৰাখিছো এফেক্টিভলি কমিউনিকেট কৰিলেহে আমাৰ কথাখিনি বুজি পাব এণ্ড ইটস ভেৰি ইম্পৰ্টেন্ট যে আমি এফেক্টিভ কমিউনিকেশ্যন প্ৰেক্টিচ কৰো নেক্সট আহিল আমাৰ ইন্টাৰপাৰ্সনাল ৰিলেশনশ্বিপ মানে ব্যক্তিগত সম্পৰ্ক ইয়াত মই ক'ব বিচাৰিছো যে মানুহ সমাজ বাদ দি থাকিব নোৱাৰে ইংৰাজীত যেনেকৈ আমি কওঁ a man cannot live without the society right তো সেই কাৰণে ইন্টাৰপাৰ্সনাল ৰিলেশনশ্বিপ ব্যক্তিগত সম্পৰ্ক বজাই ৰখাটো অতিকৈ গুৰুত্বপূৰ্ণ ব্যক্তিগত সম্পৰ্কই আমাক ডাঙৰক ৰেসপেক্ট কৰিব শিকায় সৰু লগত ভালকে মিলা প্ৰীতিৰে থাকিব শিকায় আৰু নানান ধৰণৰ বহু সহায় কৰে নেক্সট আহিলে আমাৰ কোপিং উইথ ষ্ট্ৰেছ এণ্ড মেনেজিং ইমোশনছ এই পেণ্ডেমিক সিচুৱেশ্যনৰ এক্সাম্পলটোৱে মই আকৌ লওঁ আমাৰ নানান ধৰণৰ থটছ আহিব ইমোশনছ আহিব পজিটিভ থাকিব পাৰে নেগেটিভো থাকিব এণ্ড বহুতে এংজাইটি ডিপ্ৰেশ্যন ষ্ট্ৰেছ মানে মানসিক চাপ তাৰ লগত ভুগি আছে হয়নে সো আমি কেনেকৈ এইখিনি কোপ কৰিব পাৰোঁ সেয়াই আমাক লাইফ স্কিলছে শিকায় সো দেৰ আৰ ডিফাৰেণ্ট ৱেজ লাইক আমি নেগেটিভটোত ফ'কাছ নকৰি পজিটিভত ফ'কাছ কৰোঁ এটা ৰুটিন আনো আমাৰ ডে টু ডে লাইফত ন আমাৰ যদি স্কুল কলেজ বন্ধও হৈ আছে আমি ষ্টিল এটা কাৰেক্ট সময়ত উঠো বেছি দেৰিলৈ নুশো ৰাতি টোপনি ক্ষতি যাতে আমি নকৰোঁ এণ্ড নিজৰ লাভড ওৱানছ মানে নিজৰ ফেমিলিখিনিৰ লগত যাতে আমি ভালকে কানেকশ্যনত থাকোঁ থ্ৰু অনলাইন এই গোটেইখিনি ষ্টেপছ ল'লে আমি মানসিক চাপৰ লগত ডিল কৰিব পাৰোঁ এণ্ড আমাৰ যোনখিনি নেগেটিভ ইমোশ্যনছ আছে সেইখিনিৰ লগতো আমি ডিল কৰিব পাৰিম হয়নে এইখিনি আছিল WHO দিয়া এণ্ড মই যেহেতু প্ৰথমতে কৈছো মই আৰু দুটা টপিকৰ লগত আপোনালোকৰ লগত ডিছকাছ কৰিম সেয়া হ'ল assertiveness and resilience assertiveness মানে সন্মুখত আহি নিজৰ কথাখিনি কৈ দিয়া এণ্ড মই ভাবো এই সময়ছোৱাত কিছুমান নানান ধৰণৰ কথা থাকে সেইকাৰণে মই ভাবো সন্মুখত আহি পলাইটলি নিজৰ কথাটো কৈ দিয়াটো ভাল স্কিল হয় আৰু assertive হ'ব লাগে কাৰণ আমি যদি মানসিক চাপ গুচাব বিচাৰো sometimes আমি কিছুমান কথা আমি এক্সপ্ৰেছ কৰিব লাগিব আৰু এক্সপ্ৰেছ নকৰালৈকে হয়তো আমি আমাৰ প্ৰবলেমছ বিলাক আমি সলভ কৰিব নোৱাৰিম দেন আহিল ৰেজিলিয়েন্স এই পেণ্ডেমিক সিচুৱেশ্যনত ৰেজিলিয়েন্ট হোৱাটো অতিকৈ গুৰুত্বপূৰ্ণ আমি পেচেণ্ট হ'ব লাগিব ৰেজিলিয়েন্ট হ'ব লাগিব আৰু এইটো ভাবিব লাগিব যে এই গোটেই সিচুৱেশ্যনটোত আমি অকলে নহয় আমি সব একেলগে আছো আপোনালোকেও যিটো ইমোশনৰ থ্ৰুদি গৈছে ময়ো সেইটো ইমোশনৰ থ্ৰুদি গৈ আছো আৰু মোৰ সব মানে ৱৰ্ল্ডত সবেই সেইটো ইমোশনৰ থ্ৰুদি গৈছে কাৰণ সকলো মানুহ ঘৰৰ ভিতৰত লকডাউন হৈ বহি আছে সো এই সময়ছোৱাত ৰেজিলিয়েন্ট হোৱা পেচেণ্ট হোৱাটো বহুত ইম্পৰ্টেণ্ট হৈ যায় এয়া আছিল লাইফ স্কিলছৰ বিষয়ে আপোনালোকে কিশোৰীসকলৰ লগত বহুত কিছু এক্টিভিটিজ কৰিব পাৰে এইটো এটা এক্সাম্পল হয় সেল্ফ অৱেৰনেছৰ ওপৰত আপোনালোকে এক্টিভিটি কৰিব পাৰে এই এক্টিভিটিটো হয় যে ৰাইট ইউৰ নেম অন আ পিচ অফ পেপাৰ এণ্ড এন এডজেক্টিভ ডিফাইনিং ইউৰ নেম আপোনালোকে এইটো দিব পাৰে যে নিজৰ নামটো লিখিব লাগিব এণ্ড তাৰ লগত এটা এডজেক্টিভ এছ'চিয়েট কৰিব লাগিব যোনটো নেকি তেওঁ ডিফাইন কৰে লাইক ফৰ এক্সাম্পল আপোনালোকে এটা টুইষ্ট এটাও আনিব পাৰে যেনে আপোনাৰ নামটো যিটো লেটাৰ দি আৰম্ভ হয় সেই লেটাৰৰে এডজেক্টিভ এটা হ'ব লাগিব উদাহৰণ হিচাপে মই আপোনালোকক ক'ব বিচাৰো মোৰ নাম ঋতিকা সো মই ক'ম ৰেজিলিয়েন্ট ঋতিকা সো সেই তেনেকে আপোনালোকে এটা এক্টিভিটি ডিজাইন কৰিব পাৰে যাতে তেওঁলোকে নিজৰ কথা গম পায় নিজৰ পজিটিভ কোৱালিটি আৰু নিজৰ পজিটিভ ট্ৰেটছখিনি কথা গম পায় দেন ডিছকাশ্যন কৰিব পাৰে এই এক্টিভিটিটো হৈ যোৱাৰ পিছত ডিছকাশ্যনছ এণ্ড ব্ৰেইনষ্টৰ্মিং হ'ব সবকে শ্বেয়াৰ কৰিবলৈ ক'ব পাৰে ৰাইট দেন কিছুমান ৱৰ্কশ্বিটছ আছে ইউজ কৰিব পাৰে লাইক এনেকৈ ইনকমপ্লিট চেণ্টেন্সেছ দিব পাৰে আই এম ৰিয়েলি গুড এট আই লাইক টু a thing that I often like about myself is I feel motivated by সেইকাৰণে এইখিনি বস্তু আমি হেৰি কৰিব পাৰো সৰি এটা টেকনিকেল গ্লিচৰ কাৰণে just a second ক্ষমা খুজিছো এটা টেকনিকেল গ্লিচৰ কাৰণে
মই কৈ আছিলো worksheetsৰ বিষয়ে যেনে I am really good at, I like to, a thing that I often like about myself, I feel motivated by. এই worksheet বিলাক কৰিলে তেওঁলোকে নিজৰ বিষয়ে বহুতখিনি কথা গম পাব। Next আহিছো আমাৰ next topic, that is Protection of Children Against Sexual Offences Act. Okay. So 2012 চনত Ministry of Women and Child Development introduce কৰিছিলে এই এক্টটো যোনটো নেকি আমি Protection of Children from Sexual Offences Act বুলি জানো আৰু POSCO Act বুলিও জানো। এই এক্টটো চিলড্ৰেন সকলক child sexual assault, child pornography আৰু child abuseৰ পৰা ৰক্ষা কৰিবলৈ বনোৱা হৈছিল আৰু এষ্টাব্লিছ আৰু এনাক্ট কৰা হৈছিল। এই এক্টৰ আন্ডাৰত কিছুমান বহু গুৰুত্বপূৰ্ণ প্ৰভিজনছ আৰু পেনাল্টিজ আছে যাৰ বিষয়ে মই আপোনালোকক এতিয়া ক'ব ওলাই আছো। ফাৰ্ষ্টটো হ'ল penetrative sexual assault on a child, section 3. এই section 3 আন্ডাৰত যদি কোনোবাই penetrative sexual assault কৰে এজন চাইল্ডৰ ওপৰত 18 বছৰ তলৰ চাইল্ডৰ ওপৰত শিশুৰ ওপৰত তেনেহলে তেওঁক পানিশ কৰা হ'ব 10 বছৰ বা 12 বছৰৰ ইমপ্ৰিজনমেন্টলৈ যোনটো নেকি লাইফ ইমপ্ৰিজনমেন্টলৈ এক্সটেন্ড হ'ব পাৰে। নেক্সট হ'ল আমাৰ sexual assault section 7. Section 7 sexual assault আন্ডাৰত যদি কোনোবাই sexual assault without penetration commit কৰে তেনেহলে পাৰ্সন জনক পানিশ কৰা হ'ব with imprisonment for 3 years 3 বছৰ ইমপ্ৰিজনমেন্টত পানিশ কৰা হ'ব আৰু যোনটো নেকি এক্সটেন্ড হ'ব পাৰে 5 বছৰ আৰু ফাইনো ল'ব পাৰে। নেক্সট হ'ল আমাৰ aggravated sexual assault. Next হ'ল আমাৰ aggravated sexual assault. So aggravated sexual assault কৰিলে কোনোবাই অথৰিটিয়ে কৰে আৰু অফেন্ডাৰ জনক পানিশ কৰা হ'ব। তাৰ next provision to hold sexual harassment on child. Offender is punished with 3 years imprisonment, section 11, and fine, section 12. মই এটা কথা মিস কৰিছো মই আকৌ এবাৰ ক'ব বিচাৰো I'm really sorry. Aggravated sexual assault to section 9 under পৰে আৰু মই ক'লো যে পানিশ কৰা হয় মই ডিউৰেচনটো কোৱা নাছিলো 3 years imprisonment তলে punishmentটো দিব পাৰে দিয়া হয় আৰু ফাইনো লয়। So sexual harassment on child section 11 or under 3 years imprisonment হ'ব পাৰে আৰু section 12 under ফাইনো ল'ব পাৰে। Use of child in pornography. Pornography শিশুক যদি ইউজ কৰা যায় section 14 under 5 years বা ফাইনৰ মানে punishment দিব পাৰে। The act also provides for punishment for abatement of the offense, which is the same as for the commission of the offense. Under this act, people will be punished if false complaint or false information is given or against the child. So, এইটো একটা আন্ডাৰত যদি মিছা তথ্য যদি আমি চাইল্ডটোৰ দিয়া যায় তেনেহলে তেতিয়াও পানিশমেন্ট দিয়া হ'ব। আমি কোনো মিছা তথ্য দিব নোৱাৰো শিশুটোৰ বিষয়ে হয়নে শিশু গৰাকীৰ বিষয়ে। The media is bad to disclose the identity of the child without the permission of the Supreme Court. Supreme Court of permission নোহোৱাকে আমি শিশু গৰাকীৰ আইডেন্টিটিটো মিডিয়াক ডিসক্লোজ কৰিব দিয়া নহয়। I hope আপোনালোকে মই কোৱা অধ্যায়খিনি বুজি পাইছে। মই আকৌ কম আপোনালোকৰ যদি কিবাও ডাউট বা কিবাও প্ৰশ্ন আছে আপোনালোকে চ্যাট বক্সত আপোনালোকৰ প্ৰশ্ন লিখি দিব পাৰে এন্ড আমি তাৰ আনসাৰ দিবলৈ উত্তৰ দিবলৈ প্ৰচেষ্টা কৰিম। ধন্যবাদ।
Thank you, Ms. Ritika. আপোনালোকৰ আমি দেখিছোঁ বহুত কুৱেশ্যনছ আহিছে, আমি ট্ৰাই কৰি আছোঁ আপোনালোকৰ আনচাৰ্ছ দিবলৈ। আৰু কোনোবাৰ কিবা ডাউট থাকিলে, কিবা সুধিব থাকিলে আপোনালোকে চেট বক্সত দিব পাৰে। আমি আমাৰ ফালৰ পৰা ট্ৰাই কৰিম আপোনালোকৰ ডাউটছবোৰ ক্লিয়াৰিফাই কৰিবলৈ। এতিয়া আমাৰ নেক্সট স্পীকাৰ আহিছে Ms. Krishangi Kashyap. She is an assistant professor from the Department of Humanities and Social Sciences of Assam Downtown University. নমস্কাৰ, মোৰ নাম কৃষাংগী কাশ্যপ। মই আপোনালোকৰ আগত আজি 3টা অধ্যায়ৰ ওপৰত আলোচনা কৰিম। আপোনালোকে মোৰ আৱাজ শুনা পাইছেনে? Am I audible to all? Yes, Krishangi, you are. আৱাজ শুনা পাইছে মোৰ? Am I audible? পাইছোঁ। So, মোৰ 3টা অধ্যায়ৰ ভিতৰত সেই 3টা অধ্যায় হৈছে becoming a responsible citizen, যোনটোক আমি ক'ব পাৰো কি আমি এগৰাকী দায়িত্বশীল ব্যক্তিৰ পৰা সুনাগৰিক হিচাপে কেনেকে সুনাগৰিক হ'ব পাৰো। আৰু আমাৰ ছেকেণ্ডটো হৈছে কিশোৰীৰ বাবে যোনটো আমাৰ আইনে বিভিন্ন ধৰণৰ আঁচনি বনাইছে, সেই আঁচনিখিনিৰ ওপৰতো আমি ডিছকাছ কৰিম। আৰু আমাৰ থাৰ্ড টপিকটো হৈছে টিচিং মেথডছ। টিচাৰ্ছবোৰে ক্লাছত কেনেকুৱা বিভিন্ন ধৰণৰ এক্টিভিটিজ ৰিলেটেড থকা টিচিং মেথডছ ইউজ কৰিব পাৰে, যোনটোৰ জৰিয়তে আমি যোনটো ক্লাছৰ ছেশ্যনছ হয় সেইবোৰ ষ্টুডেণ্টছখিনিৰ কাৰণে বেছি ইণ্টাৰেক্টিভ আৰু ইণ্টাৰেষ্টিং বনাই নিব পাৰো। আহক আমাৰ ফাৰ্ষ্ট টপিকটো বিকামিং আ ৰেছপন্সিবল চিটিজেনৰ ওপৰত আমি অলপমান আলোচনা কৰোঁ। বিকামিং আ ৰেছপন্সিবল চিটিজেন মানে আমি দায়িত্বশীল ব্যক্তিৰ পৰা সুনাগৰিক কেনেকে হ'ব পাৰো। এতিয়া প্ৰথম কথাটো হ'ল কি, আমাৰ কাণ্ট্ৰিখন আমি চবেই জানো এখন ডেভেলপিং কাণ্ট্ৰি হয়। উইথ এভৰি ষ্টেপ যিমানকেইটা ষ্টেপ আমি লৈ গৈ আছো, উইথ এভৰি ষ্টেপ আমি ডেভেলপ হৈ গৈ আছো। আৰু আমি এইটো চাব পাৰো যোনটো আমাৰ পপুলেশ্যন পাৰ্চেণ্টেজ আছে, আমাৰ কাণ্ট্ৰিৰ যোনটো পপুলেশ্যন পাৰ্চেণ্টেজ, সেই পপুলেশ্যন পাৰ্চেণ্টেজত কিশোৰী কালত পৰা যোনখিনি ল'ৰা ছোৱালী আছে সেইখিনিৰ এমাউণ্ট বহুত বেছি ইন কম্পেৰিজন টু বাকী দুটা যোনকেইটা আমাৰ মানে পাৰ্চেণ্টেজ আছে পপুলেশ্যনত, বাকীবোৰ মানুহৰ বাকীবোৰ এজ হোৱা মানুহখিনি। চ' আমি এজ এ কাণ্ট্ৰি, এজ এ ছ'চাইটি, আমি সেই কিশোৰী কালত থকা যোনখিনি ল'ৰা ছোৱালী হয় তেওঁলোকৰ অভাৰঅল যোনটো ডেভেলপমেণ্ট হয় সেই ডেভেলপমেণ্টটোক বহুত ইম্পৰ্টেঞ্চ দিব লাগে। বিকজ কি হৈ যায়, আমি যেতিয়া তেওঁলোকৰ অভাৰঅল ডেভেলপমেণ্টত ইম্পৰ্টেঞ্চ দিওঁ, আল্টিমেটলি তেওঁলোকে যোনখিনি নিজৰ যোগদান দিব সেইখিনি যোগদানৰ থ্ৰুৱেদিও আমাৰ কাণ্ট্ৰিখন ডেভেলপ হৈ যাব। চ' আহক আজি আমি আমাৰ ফাৰ্ষ্ট টপিকটো ডিছকাছ কৰোঁ। ফাৰ্ষ্ট টপিকটো হৈছে হাইজিন আৰু চেনিটেশ্যন, মানে চাফ চিকুণতা আৰু পৰিষ্কাৰ পৰিচ্ছন্নতা। এতিয়া কি হয়, আমি যিমানখিনিয়ে পঢ়া লিখা নকৰো কিয় বা যিমানখিনি আমি নিজৰ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজত ভাল নহওঁ কিয়, যদি আমি নিজৰ ধ্যান নাৰাখো, আমি যদি নিজে ভালকে নাথাকো, আমি যদি নিজে চাফা হৈ নাথাকো, ভাল খাদ্য নাখাওঁ, তেতিয়াহ'লে আমাৰ যদি শৰীৰটোৱে আমাৰ লগ নিদিয়ে সেইবোৰ কাম কৰিবলৈ,
তেতিয়াহ'লে আমি যিকোনো কামত কেতিয়াও সফল হ'ব নোৱাৰিম সো খাদ্যৰ লগত সবতছে বেসিক বস্তু যোনটো আমাৰ আহে যোনটো আমি বহুত ধ্যান দিব লাগে সেইটো হৈছে আমাৰ হাইজিন এতিয়া হাইজিন ফেক্টৰ বুলি ক'লে আমি কি ভাবো বা কি আমাৰ মনত আহে সবতছে ফাৰ্ষ্টতে যেতিয়া আমি ল'ৰা ছোৱালীবোৰ আমাৰ ডাঙৰ হ'ব ধৰে তেওঁলোকে যেতিয়া ইনফেন্সি ষ্টেজ এটাত আহে তেওঁলোকক উইথ এভৰি মাইলস্টোনছ আমি তেওঁলোকক বহুখিনি বস্তু শিকাই যাওঁ যেনেকে খোজ কেনেকে কাঢ়িব লাগে কথা কেনেকে পাতিব লাগে তাৰে পিছত আমি তেওঁলোকক হাইজিনৰ কথা শিকাওঁ কি আমি বাথৰুম ইউজ কৰিব লাগে দিনটোত আমি ব্ৰাছ কৰিব লাগে শুই উঠি পেলাই বাট কথাটো হ'ল কি অকল দিনটোত এবাৰ নহয় আমি দিনটোত এইটোও শিকাব লাগে তেওঁলোকক কি আমি দিনটোত দুবাৰকে ব্ৰাছ কৰিব লাগে ফাৰ্ষ্ট টাইম যেতিয়া আমি ৰাতিপুৱা শুই উঠো ছেকেণ্ড টাইম যেতিয়া আমি ৰাতি শুবলৈ যাওঁ তাৰে আগত বিকজ কি হৈ যায় আমি যেতিয়া শুবলৈ যাওঁ গোটেই দিনটোৰ চাইকেলটোৰ ভিতৰত আমি যোনখিনি খাদ্য খাওঁ সেয়া কেতিয়াবা এনেকুৱা হ'ব পাৰে কি আমাৰ দাঁতত লাগি আছে আৰু সেই খাদ্যখিনি আমি যেতিয়া ৰাতি খাওঁ সেইটো বেক্টেৰিয়েল ফৰ্মেশ্যন হ'ব পাৰে সো সেইকাৰণে এইটো বহুত ইম্পৰ্টেণ্ট হৈ যায় কি আমি যেতিয়া শোৱাৰ আগতো আমি ব্ৰাছ কৰো তেতিয়া এই ফেক্টৰটোৱে আমাৰ বহুতখিনি যোনখিনি ডেণ্টেল প্ৰব্লেমছ আহে সেই ডেণ্টেল প্ৰব্লেমছখিনি অঁতৰাই ৰখাত হেল্প কৰে আমাৰ নেক্সট হৈছে washing our hands এতিয়া বিকজ আমি এনেকুৱা এটা চিটুৱেশ্যনত আছো য'ত এডভাৰটাইজমেন্টত হওক গভৰ্ণমেন্টত হওক আমাৰ ওচৰ চুবুৰীয়া মানুহে হওক ছ'চাইটি হওক আমাৰ পেৰেণ্টছ হওক চবেই আমাৰ হাত ধোৱাৰ কথা কৈ থাকে হাত ধোৱাটো অতি গুৰুত্বপূৰ্ণ কিন্তু আমি অকল এনেকুৱা সময়তে নহয় কি পেণ্ডেমিক হৈ আছে আৰু আমি অকল সেইটো সময়তে নিজৰ হাতটো ধুই আছো এইটো যেতিয়া ফেজটো শেষ হ'ব তাৰে পিছতো আমি এই যোনটো আমাৰ হেবিট হয় যোনটো আমি এজ এ হেবিট আমি এডাপ্ট কৰি লৈছো সেই হেবিটটোক আমি কণ্টিনিউ কৰিব লাগিব বিকজ কি হৈ যায় কেতিয়াবা এনেকুৱা হয় কি আমি ধৰি লওক কামৰ কাৰণে বিভিন্ন ধৰণৰ জেগাত যাওঁ আৰু সেই বিভিন্ন ধৰণৰ জেগাত গৈ পেলাই আমি বিভিন্ন ধৰণৰ বস্তু চুওঁ তেতিয়া কি হৈ যায় আমি সেই বস্তুবিলাক যেতিয়া চুওঁ তেতিয়া সেই তাৰে যোনখিনি বেক্টেৰিয়াছ থাকে সেই পাৰ্টিকুলাৰ বস্তুটো সেইটো আমাৰ হাতত লাগি আহে তাৰে পিছত যদি আমি সেই বস্তুটো লৈ পেলাই ধৰি লওক কিবা এটা খাই দিলো তেতিয়াহ'লে সেই বেক্টেৰিয়াছখিনি আমাৰ ভিতৰত গৈ পেলাই বহুখিনি বীজাণু বা সেয়া আমাৰ ভিতৰত লৈ যায় আৰু আমাক বেমাৰ কৰিব পাৰে থাৰ্ড থিংটো হৈছে কি যেনেকে মিছ ঋতিকা আৰু মিছ লোপাই ক'লে কি হাইজিন ডিউৰিং মেনষ্ট্ৰুৱেল চাইকেল ইজ ভেৰি ইম্পৰ্টেণ্ট হয়নে মাহেকীয়া সময়ত যোনটো আমাৰ হাইজিন থাকে আমি বাথৰুম কেনেকে ইউজ কৰিব লাগে চেনিটেশ্যন কেনেকে ইউজ কৰিব লাগে সেইটো বহুত ইম্পৰ্টেণ্ট হৈ যায় আমি নিজকে চাফ চিকুণ কৰি ৰাখিব লাগে বাট তাৰে লগতে আৰু এটা ইম্পৰ্টেণ্ট বস্তু হৈছে কি আমি নিজৰ কাপোৰ যোনখিনি পোছাক আমি পিন্ধো সেয়া পোছাকটো বহুত চাফা হৈ থাকিব লাগে আমি সদায় ৰেগুলাৰ বেচিছত আমি যোনখিনি কাপোৰ পিন্ধো সেইখিনি কাপোৰ আমি ধুই দিব লাগে সেই বস্তুটো আমি নিজৰ ষ্টুডেণ্টছক কিশোৰীসকলক আমি সদায় শিকাব লাগে কি তেওঁলোকে স্কুলত আহি পেলাই তেওঁলোকে বিভিন্ন ধৰণৰ এক্টিভিটিজত পাৰ্ট লয় খেলে তেওঁলোকে ঘূৰে আৰু এই গৰমৰ দিনত কি হয় বহুত স্ৱেটিং হয় আমাৰ চ' আমি যদি সেই কাপোৰটো আকৌ নেক্সট টাইম আকৌ কালিলৈ বা পৰহিলৈ আকৌ ইউজ কৰো সেইটো পিন্ধো সেইটো আমাৰ স্কিনৰ বাবে বহুত হাৰ্মফুল হ'ব পাৰে নেক্সট আমাৰ টপিকটো হৈছে চেনিটেশ্যন এতিয়া যেতিয়া আমি চেনিটেশ্যনৰ কথা কওঁ মিছ ঋতিকাই মেনষ্ট্ৰুৱেল হাইজিনত কৈছে কি আমি সদায় এনেকুৱা বাথৰুম ইউজ কৰিব দিব লাগে কিশোৰীসকলক য'ত পানীৰ এভেইলেবিলিটি আছে পানীৰ এভেইলেবিলিটি থকাৰ লগতেও আমি এইটোও ধ্যান ৰাখিব লাগে কি যেতিয়া আমি টয়লেট ইউজ কৰো তেতিয়া আমি ইউজ কৰাৰ পিছত যাতে তাক ভালকে ফ্লাছ মাৰি দিওঁ প্লাছ যোনখিনি আমি বাথৰুম ইউজ কৰি আছো বা টয়লেট ইউজ কৰি আছো সেই টয়লেটটোক আমি ইউজ কৰাৰ পিছত ভালকে ধুব লাগে আৰু ধুই পেলাই এয়া নহয় কি আমি অকল পানী মাৰি দিলো আৰু পানীটো তাতে জমা হৈ থাকিল আমি পানীটো কেতিয়াও জমা হৈ থাকিব দিব নালাগে আমি ঝাৰুৱেদি বা ৱাইপাৰেদি সেইটো পানীটো সদায় চুৱাইপ কৰি পেলাই নলাইদি যাব দিব লাগে বিকজ কি হৈ যায় পানীটো যদি এটা জেগাত একিউমুলেট হৈ থাকে তাতে আকৌ ফাংগাছ আৰু বেলেগ ধৰণৰ বেক্টেৰিয়া ফৰ্মেশ্যন হয় যোনটোৱে আমাৰ কিশোৰীসকলৰ কাৰণে
ভেজাইনেল ইনফেকশ্যন বা বেলেগ ধৰণৰ স্কিন ইনফেকশ্যন আনিব পাৰে। নেক্সট আমাৰ হৈছে যোনখিনি আমি চেণ্ডেল পিন্ধি যাওঁ, ধৰি লওক আমি ঘৰৰ ভিতৰত বেলেগ এটা চেণ্ডেল পিন্ধি থাকো আৰু আমি বাহিৰলৈ বেলেগ চেণ্ডেল পিন্ধো। চ' সেই এটা যে যোনটো ডিফাৰেঞ্চ আছে ঘৰত পিন্ধা চেণ্ডেল আৰু বাহিৰত পিন্ধা চেণ্ডেল, সেই ডিফাৰেঞ্চটো চব হাউচ হোল্ডত চবৰে ঘৰতে আমি সেই বস্তুটো মেইনটেইন কৰি ৰাখিবলৈ কিশোৰীসকলক শিকাব লাগে। কি হৈ যায়, যেতিয়া আমি বাহিৰত যাওঁ, আমি বেলেগ বেলেগ জেগাত যাওঁ, বেলেগ বেলেগ ধৰণৰ ৰাস্তাই দি যাওঁ, আৰু আমাৰ চেণ্ডেলৰ যোনটো চোলটো হয় তাতে বেলেগ বেলেগ ধৰণৰ বেক্টেৰিয়াজো আহি যায়। আৰু সেই যদি চেণ্ডেলযোৰ আমি ভিতৰলৈ লৈ আনো, সেইটোৱে কেতিয়াবা আমি এনেকুৱা হ'ব পাৰে কি আমি ধৰি লওক তলতে বহিলো বা খালী ভৰি খোজ কাঢ়িলো, চ' সেই বস্তুটোৰ দি জাৰ্মছ খিনি আকৌ আমাৰ বডিত লাগে। সেইকাৰণে আমি সদায় যোনখিনি চেণ্ডেল হয় ঘৰত পিন্ধা আৰু বাহিৰত পিন্ধা, সেইটো সদায় বেলেগকে ৰাখিব লাগে। আমাৰ নেক্সট টপিকটো হৈছে ফাৰ্ষ্ট এইড। এতিয়া ফাৰ্ষ্ট এইডটো আমাৰ কাৰণে কিয় নেচেচাৰী হয়, বা আমি কিয় কিশোৰীসকলক সদায় ফাৰ্ষ্ট এইডৰ বিষয়ে শিকাব লাগে। প্ৰথম কথাটো হৈছে কি, আমি নাজানো আমি কি ধৰণৰ চিটুৱেশ্যনত পৰি যাব পাৰো কালিলৈকে। আমি হয়তো অকলে থাকিব পাৰো, যদি আমি কিবা ধৰণৰ ডিফিকাল্ট চিটুৱেশ্যনত পৰিব পাৰো, বা এনেকুৱাও হ'ব পাৰে কি আমাৰ ওচৰত থকা মানুহ এজন বহুত ডিফিকাল্ট চিটুৱেশ্যনত পৰিছে আৰু ওচৰে পাজৰে হেল্প কৰিবলৈ কোনো নাই, অকল আমি আছো। সেইকাৰণে কিছুমান বস্তু আমি ধ্যান ৰখা বা কিছুমান বস্তু আমি মনত ৰখা বহুত ইম্পৰ্টেণ্ট হয়, বা কিছুমান বস্তু আমি শিকা বহুত ইম্পৰ্টেণ্ট হয়। ফাৰ্ষ্টলি আমি সদায় নিজৰ ল'ৰা ছোৱালীক শিকাও কি তোমালোকে ৰোড ক্ৰছ কৰোতে ৰাইট চাইড লেফ্ট চাইড চাই পেলাই ক্ৰছ কৰিব লাগে। প্লাছ আমি তেওঁলোকক এইটোও শিকাব লাগে কি আমি যেতিয়া ৰোড ক্ৰছ কৰো, তেতিয়া আমি পেডেষ্ট্ৰিয়ান ক্ৰছিং যোনটো হয়, পেডেষ্ট্ৰিয়ান ক্ৰছিঙৰ পৰা ৰোড ক্ৰছটো কৰিব লাগে। তাৰে পিছত বাই চান্স যদি আমাৰ কিশোৰীসকল বা আমি কেতিয়াবা এনেকুৱা চিটুৱেশ্যনত পৰিলো য'ত আমি দেখিছো কাৰোবাৰ এক্সিডেন্ট হৈছে আৰু ওচৰে পাজৰে হেল্প কৰিবলৈ কোনো নাই, আৰু আমি তেতিয়া নিজে গৈছো তেওঁলোকক হেল্প কৰিবলৈ, আৰু আমি দেখা পাইছো কি তেওঁলোকে ডিঙিত বা মাথাত দুখ পাইছে, তেতিয়া আমি কি কৰিম? আমি কেতিয়াও সেই ব্যক্তিজনক বেছি মানে ধৰি লওক মুভ কৰিবলৈ চেষ্টা কৰিব নালাগে। কি হয় সেইটো সময়ত যোনটো আমাৰ স্পাইনেল কৰ্ড আৰু আমাৰ নেকৰ কানেকশ্যন আছে, যোনটো আমাৰ ব্ৰেইনৰ হেৰি আছে, তাতে যদি যিকোনো ধৰণৰ আমি দুখ পাইছো বা যিকোনো ডেমেজ হৈছে, আমি যদি তেওঁ মুভ কৰিবলৈ চেষ্টা কৰো, সেই বস্তুটো তেওঁলোকৰ কাৰণে আৰু মানে ৰিস্কি হৈ যাব পাৰে। তেওঁলোকক সেই বস্তুটোৱে আৰু দুখ পাই দিব পাৰে, বা ইনজুৰি যোনটো হৈছে সেইটো আৰু ইনডেপথ হৈ যাব পাৰে। চ' সেইকাৰণে আমি কেতিয়াও সেই ব্যক্তিগৰাকীক মুভ কৰিবলৈ চেষ্টা কৰিব নালাগে। আমি যিমান সোনকালে পাৰো সিমান সোনকালে আমি 108ক ফোন কৰি পেলাই সেই ব্যক্তিগৰাকীক ওচৰৰ যিকোনো হস্পিটেল এখনত লৈ যাব লাগে। আমি এই এমাৰ্জেঞ্চি নাম্বাৰছ কেইটা যোনকেইটা আছে, এম্বুলেন্স, পুলিচ, ফায়াৰ ব্ৰিগেডৰ নাম্বাৰ, সেনেকুৱা এমাৰ্জেঞ্চি নাম্বাৰছ কিছুমান আমাৰ কিশোৰীসকলক স্কুলত আমি তেওঁলোকক ক'ব লাগে, যাতে তেওঁলোকে এইকেইটা নাম্বাৰছ সদায় নিজৰ জীৱনত মনত ৰাখে, আৰু যিকোনো এমাৰ্জেঞ্চি চিটুৱেশ্যনত তেওঁলোকে যেতিয়া তেওঁলোকক সহায় দৰকাৰ হয়, তেওঁলোকে সেইকেইটা নাম্বাৰ ইউজ কৰিব পাৰে। নেক্সটটো হৈছে বাৰ্ণছ। এতিয়া এনেকুৱা বহুত মানে চিটুৱেশ্যন থাকিব পাৰে য'ত বাৰ্ণছ আহিব, ৰাইট? কেতিয়াবা এনেকুৱা হ'ব পাৰে কি আমি কিটচেনত কাম কৰি আছো, তেতিয়া আমাৰ বাৰ্ণছ হ'ব পাৰে, বা কেতিয়াবা এনেকুৱা চিটুৱেশ্যন হ'ব পাৰে য'ত আমি দেখিছো হিউজ এমাউণ্ট অফ বাৰ্ণছ আহিব পাৰে। কেতিয়াবা ডাঙৰ ডাঙৰ চিটুৱেশ্যন হৈ যাব পাৰে য'ত চিলিণ্ডাৰ ব্লাষ্ট হৈছে বা সেনেকুৱা ডাঙৰ এক্সিডেন্ট হৈছে। সেনেকুৱা টাইমত আমি কি কৰিব লাগে? ফাৰ্ষ্টলি যদি কিচেন বাৰ্ণছ থাকে, যদি পাকঘৰত কাম কৰি থাকোতে আমাৰ বাৰ্ণছ হয় হাতত বা আঙুলিত বা য'তে নহওক কিয়, তেতিয়া আমি সেই বাৰ্ণছ খিনিত সদায় ৰানিং ৱাটাৰ মানে টেপৰ পানীৰ তলত আমি নিজৰ হাতখন দিব লাগে, যাতে যোনটো বাৰ্ণিং সেন্সেচন হয় সেইটো নামি আহক, বা তাৰে সলনি আমি আইচ ইউজ কৰিব পাৰো। আমি সদায় নিজৰ ঘৰত যোনটো এন্টি ইনফ্লেমেশ্যন দৰৱ হয়, যোনখিনি আমি বাৰ্ণছ আহিলে লগাব পাৰো, সেনেকুৱা দৰৱ ফৰ এক্সাম্পল চিলভাৰেক্স টাইপৰ দৰৱৰ নাম আছে, যোনখিনি আপোনালোকে ইজিলি এভেইলেবল হৈ যায় মাৰ্কেটত। সেনেকুৱা ধৰণৰ দৰৱ আপোনালোকে ঘৰত ৰাখিবই লাগে। আৰু যদি বাই এনি চান্স আমাৰ ঘৰত সেনেকুৱা এন্টি ইনফ্লেমেশ্যন দৰৱ নাই, তেতিয়া আমি কি কৰিব পাৰো? ফৰ দ্য ফাৰ্ষ্ট এইড থিং আমি নিজৰ হাতত কলগেট বা টুথপেষ্ট আমাৰ ইউজ কৰিব পাৰো, বিকজ সেই বস্তুটো আমাৰ যোনটো বাৰ্ণিং সেন্সেচন হয় সেইটো বহুতখিনি কমাই আনে।
নেক্সট যদি মানুহ কোনোবা বহুত বেছি বাৰ্ণ হৈছে বা সেনেকে জুই লাগি আহিছে তেতিয়া আমি মানুহজনক ব্লেংকেট এখন দি পেলাই ৰেপ কৰি দিব লাগে যাতে যোনখিনি তেওঁলোকৰ বাৰ্ণছ আছে ফায়াৰ্ছ আছে সেইখিনি কমি আহক নেক্সট আমাৰ কথাটো হৈছে কি যেতিয়া ধৰি লওক কিবা ব্লিষ্টাৰ্ছ আছে ধৰি লওক দুখ পালো মানে বাৰ্ণ হৈ পেলাই এটা ব্লিষ্টাৰ্ছ হ'ল আৰু তাৰ ওপৰত কিবা এটা লাগি আছে আমি কেতিয়াও চেষ্টা কৰিব ধৰি লওক আমি দিৱালীৰ সময়ত এইটো বস্তু বহুতখিনি দেখা যায় কি বাৰ্নিং হৈছে হৈ পেলাই ইয়াতে ধৰি লওক ব্লিষ্টাৰ ফুকি আহিলে আৰু তাৰ ওপৰত কিবা এটা লাগি আছে আমি কেতিয়াও সেইটো মানে চেষ্টা কৰিব নালাগে কি বস্তুটো আমি গুচাই দিওঁ আমি সদায় ধৰি লওক তাতে ফাৰ্ষ্ট এড দিলো পানী দিয়াৰ পিছত আমি লগালগ আমি ওচৰৰ হস্পিটেললৈ গৈ পেলাই ডক্টৰছক বাকীখিনি কাম কৰিব দিব লাগে বিকজ কি হৈ যায় কেতিয়াবা আমি সেইটো যদি কৰিব চেষ্টা কৰো তাৰে লগত আমি স্কিনটো উঠি আহিব পাৰে আৰু সেইটো বস্তু আমাৰ কাৰণে বহুত বেছি ডেঞ্জাৰাছ হৈ যাব চ' আমি সেইটো চেষ্টা কেতিয়াও কৰিব নালাগে নেক্সট হৈছে পয়জনিং এতিয়া পয়জনিং বিভিন্ন ধৰণৰ ৰিজনৰ কাৰণেও হ'ব পাৰে আমি ধৰি লওক কিবা এটা খাদ্য খাই দিলো যোনটো ধৰি লওক পয়জন কণ্টেইনমেণ্ট আছিলে বা কেতিয়াবা এনেকুৱা মানুহ হ'ব পাৰে যোনে পয়জন খাইছে ডিউৰিং ডেট টাইম আমি কি কৰিব লাগে কেনেকুৱা ধৰণৰ ফাৰ্ষ্ট আমি দিব পাৰো চবতছে ফাৰ্ষ্ট কথা তেওঁক আমি কেতিয়াও বমি কৰোৱাৰ চেষ্টা কৰিব নালাগে বিকজ কি হৈ যায় আল্টিমেটলি পয়জন এচিড হয় এচিডিক হয় পয়জনটো আৰু পয়জনটো যেতিয়া এচিডিক বুলি কওঁ আমি তাৰমানে সেইটো কৰচিভ মেটেৰিয়েল হয় আমি যেতিয়া মানুহজনক বমি কৰাবলৈ চেষ্টা কৰো তেতিয়া তেওঁলোকৰ যোনটো এছফেগাছ পাইপ যোনটো আমি ফুড পাইপ বুলি কওঁ বিকজ তাতে কৰচিভ মেটেৰিয়েল আছে এচিডিক ফৰ্মেশ্যন হয় সেইটো কাৰণে তেওঁৰ ডিঙিৰ যোনটো ফুড পাইপ আছে তাতে বাৰ্ণছ আহিব পাৰে আৰু সেই বাৰ্ণছটো বহুত হাৰ্মফুল হ'ব পাৰে চ' তাৰ জেগাত আমি কি কৰিব লাগে আমি যিমান পাৰো সেই ব্যক্তিগৰাকীক পানী খুৱাব লাগে ফাৰ্ষ্টলি বহুতে ভাবে কি পানী খোৱালে চাগে সেইটো ভিতৰলৈ গুচি যাব আৰু সেইটোৰ এফেক্টটো বেছি হৈ যাব বাট নহয় বিকজ পয়জনটো এচিডিক হয় পানী খোৱালে যেনেকে আমি কেমিষ্ট্ৰিত শিকিছো কি হৈ যায় সেইটো ডাইলিউট হৈ যায় সেইটো ডাইলিউট হৈ গলে তাৰে যোনটো এফেক্টিভনেছৰ পাৱাৰ হয় সেইটো কমি আহে যিমান পাৰো আমি পানী খুৱাই দিব লাগে পানী খোৱাৰ পিছত আমি যেতিয়া মানুহজনক হস্পিটেললৈ লৈ যাওঁ বা ডক্টৰৰ ওচৰলৈ লৈ যাওঁ আমি সদায় এটা চেম্পল লৈ যাব লাগে কি মানুহজনে কি ধৰণৰ বস্তু খাই পেলাই পয়জন হৈছে তেতিয়া ডক্টৰজনৰ তেওঁলোকক দৰৱ দিওঁতে সহায় হয় নেক্সট হৈছে স্নেক বাইট এতিয়া বহুবোৰ মানুহ বিভিন্ন ধৰণৰ ধৰি লওক কাম কৰি আছে খেতিত কাম কৰি আছে বা আমি ৰাস্তাইদি গৈছো আমাৰ কিশোৰীসকল ৰাস্তাইদি গৈ আছে আমি নাজানো কেতিয়া যিকোনো সাপ এটা আহিব পাৰে আৰু আমাৰ সেনেকুৱা টাচউড সেনেকুৱা চিটুৱেশ্যন আহিব পাৰে য'ত আমাক মানে সাপে খুটিব পাৰে তেতিয়া আমি কি কৰিব লাগে ধৰি লওক আমাৰ এইখিনি জেগাত খুটিছে আমি সদায় খুটাৰ অলপমান ওপৰত এখন কাপোৰেদি টাইটছে যিমান টাইটছে পাৰো সিমান টাইটছে এটা গাঁঠি মাৰি দিব লাগে তাৰ পিছত চাফা কাপোৰ বা কটনেদি যোনখিনি জেগাত খুটিছে তাতে প্ৰেছ কৰি পেলাই যিমানখিনি পাৰো আমি তেজটো উলিয়াই দিবলৈ চেষ্টা কৰিব লাগে নেক্সট আমি যিমান জলদি পাৰো যিমান সঘনাই পাৰো আমি তেওঁলোকক ইমিডিয়েটলি ডক্টৰৰ ওচৰত লৈ যাব লাগে আৰু তাৰে পিছত তেওঁলোকৰ ট্ৰিটমেণ্ট ষ্টাৰ্ট হবলৈ যিমান জলদি হয় সিমান বেটাৰ হয় নেক্সটটো আমাৰ টপিকটো হৈছে ৱাটাৰ ইউজেছ এতিয়া যেতিয়া আমি ৱাটাৰ ইউজেছ বুলি কওঁ তেতিয়া আমি ইয়াতে ক'ব পাৰো কি ৱাটাৰটো পানী আমাৰ এনেকুৱা এটা বস্তু যোনটো নহলে আমি কেতিয়াও নোৱাৰিম জীয়াই থাকিবলৈ ফাৰ্ষ্ট অফ অল ছেকেণ্ড এতিয়া ৱাটাৰৰ লগৰ ফাৰ্ষ্ট ষ্টেপটো কি হ'ব পাৰে ভেৰি ফাৰ্ষ্ট থিং আমি যেতিয়া কিচেনত কাম কৰো আমি চবেই এইটো বস্তুৰ পৰা চাগে আমি কৰিছো জীৱনত কেতিয়াবা বা আমি দেখিছো কি যেতিয়া আমি পাকঘৰত কাম কৰো আমি বাচন ধুই থাকো আমি সেই টেপটো খোলা থৈ দিওঁ আৰু কেতিয়াবা এনেকুৱা হয় কি এই বাচনটোতো ধুইছোহে টেপটোত আহিলে মানে বাচনখন মাজা হৈ গ'ল আমি লগে লগে ধুই দিম বাট কি হৈ যায় সেই যে ৱাটাৰ ফ্ল'টো হৈ আছে তাতে বহুখিনি পানী ৱেষ্টেজ হৈ থাকে চ' আমি সদায় সেই পানীটো বন্ধ কৰি ৰাখিব লাগে ছেকেণ্ডলি যেতিয়া আমি কিচেনত কাম কৰি আছো পানী গৰম কৰিছো বা চাহ বইল কৰিছো বা যিকোনো ধৰণৰ প্ৰেছাৰ কুকাৰত পানী উঠাইছো ভাতৰ দিবৰ কাৰণে বা যিকোনো ধৰণৰ পানী ইউজ কৰি আছো আমি সদায় সেই বইলিং ৱাটাৰটোৰ লগত কেয়াৰফুলি কাম কৰিব লাগে আমি নিজৰ কিশোৰীসকলক এইটো শিকাব লাগে কি তেওঁলোকে যদি কিচেনত যিকোনো ধৰণৰ কাম কৰি আছে তেতিয়াহ'লে তেওঁলোকে সেই গৰম ছাবষ্টেন্সটোৰ পৰা বহুত সাৱধানে ইউজ কৰিব লাগে ছেকেণ্ডটো হৈছে কি আমি পানী কেনেকে চাফা কৰিম ফাৰ্ষ্টলি
পানী আমি বইল কৰি পেলাই চাফা কৰিব পাৰো সেকেন্ড হৈছে আমি পানীটো ক্লোৰিন দি পেলাই চাফা কৰিব পাৰো এইখিনি আছিল আমাৰ ফাৰ্স্ট টপিক যোনটো হৈছে বিকামিং আ ৰেসপন্সিবল সিটিজেন আপোনালোকৰ যদি কিবা ডাউট আছে আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে আপোনালোকে আমাৰ chat boxত দিব পাৰে আমাৰ ৰিসোৰ্স পাৰ্সনে আপোনালোকৰ আনসাৰ দিবলৈ চেষ্টা কৰিব আহক আমাৰ নেক্সট টপিকটোৰ ওপৰত যাও যোনটো হৈছে কিশোৰী বিষয়ে কিশোৰীৰ বাবে যোনখিনি আমাৰ আইনে বিভিন্ন ধৰণৰ আঁচনি বনাইছে সেই আঁচনিখিনিৰ কথা আমি অলপমান ডিসকাস কৰো can we switch to the next slide please the next one okay thank you okay এতিয়া আমাৰ কিশোৰীৰ লগত জড়িত বিভিন্ন ধৰণৰ আমি অবস্টেকলস বা প্ৰবলেমস দেখা পোৱা যায় আৰু সেইখিনি প্ৰবলেমস আমাৰ সোসাইটিৰ পৰা অতৰাই দিবলে আমাৰ যোনটো গভৰ্নমেন্ট আছে আমাৰ আইনে বিভিন্ন ধৰণৰ স্কিমস বনাইছে সেই স্কিমসবোৰ আমি জানা আমি কিশোৰীসকলৰ মাক দেউতাকক জনোৱা বা কিশোৰীসকলক জনোৱা যাতে তেওঁলোকে ব্যৱহাৰ কৰিব পাৰে বা তেওঁলোকৰ ভাই ভনী সকলক তেওঁলোকে সেই বস্তুটোৰ স্কিমটোৰ এভেইলেবিলিটি দিব পাৰে সেইটো বহুত ইম্পৰ্টেন্ট হয় ফাৰ্স্ট স্কিমটো হৈছে বেটি বচাও বেটি পঢ়াও এটা বেটি বচাও বেটি পঢ়াওৰ যোনটো স্কিম হয় যোনটো আঁচনি হয় সেইটো আমি সকলোৱে শুনিছো সো সেই আঁচনিটোৰ আন্ডাৰত কি আহে ভেৰি ফাৰ্স্ট থিং বেটি বচাও কিয় কোৱা গৈছে ইয়াতে আমি এইটো দেখা পাওঁ কি অসমত থাকা হিচাপে আমি ক'ব পাৰো আমি বহুতখিনি ভাগ্যবান কি আমাৰ ইমান বেছি ইয়াৰে কেसेस ইমান দেখা নাপায় বাট এজ আ হোল ইন ইণ্ডিয়া এইটো বহুত এনেকুৱা কেसेस দেখা পায় য'ত ফিমেল ইনফেন্টিসাইড বুলি যোনটো কোৱা যায় মানে ধৰি লওক যেতিয়া এগৰাকী মহিলা প্ৰেগনেন্ট হয় তেওঁ কনসিভ কৰে সেক্স ডিটাৰমিনেশন কৰা যায় আৰু যদি মানে যোনটো বেবি হয় হেতু যদি ফিমেল হয় তেতিয়া হলে মহিলা গৰাকীৰ এবৰ্শন কৰি দিয়া যায় আমি সকলোৱে এনেকুৱা ধৰণৰ নিউজ সদায় হিচাপত আমি নিউজ পেপাৰত পাই থাকো এটা গভৰ্নমেন্টে বিকজ দিস ইজ আ ক্ৰাইম এণ্ড গভৰ্নমেন্টে এই ক্ৰাইমটোৰ পৰা বচাবলৈ চেষ্টা কৰিছে সেইকাৰণে কি কৰিছে এনেকুৱা ধৰণৰ আঁচনি কিছুমান ৰাখিছে এই আঁচনিটোৰ পৰা যোনটো ফিমেল সেক্স ৰেশিও হয় ধৰি লওক 10টা লৰাৰ ভিতৰত অকল এনেকুৱা হ'ব কি 3জনী ছোৱালী আছে সেই বস্তুটো যোনটো ইনডিফাৰেন্স ইনইকুৱালিটি আছে সেই ইনইকুৱালিটিটো অতৰাবলে সহায় কৰে যোনটো সোশ্যাল আমাৰ স্টিগমা এটা আছে সেই স্টিগমাটো অতৰাবলে গভৰ্নমেন্টে বহুতখিনি চেষ্টা কৰিছে নেক্সট হৈছে যিমানখিনি আমাৰ ষ্টুডেন্টস আছে তেওঁলোকৰ যাতে পঢ়া শুনা ভালকে হয় সেই পঢ়া শুনাখিনি ভালকে হবলে ভালকে আগবঢ়াই নিবলে গভৰ্নমেন্টে এখন আঁচনি মানে স্কিম যোনটো হৈছে আমাৰ জেনাৰেল পাব্লিকক দিছে নেক্সটটো আমাৰ হৈছে বালিকা সমৃদ্ধি যোজনা 1 second I'm so sorry network issues কাৰণে মোৰ ভিডিওটো অলপ বন্ধ কৰিব লগা হৈছে নেক্সট হৈছে আমাৰ বালিকা সমৃদ্ধি যোজনা বালিকা সমৃদ্ধি যোজনা যোনটো হয় হেতু আইনে আমাৰ যোনখিনি কিশোৰীসকল আছে বা কিশোৰীসকলৰ ফ্যামিলি আছে যোন বিলো পভাৰ্টি লাইনত পৰে যাৰ ইকনমিক্যালি অলপমান ইমবেলেন্স হয় তেওঁলোকক সহায় কৰিবলৈ বনোৱা হৈছে বালিকা সমৃদ্ধি যোজনাৰ আন্ডাৰত যোনখিনি ফ্যামিলি আছে তেওঁলোকৰ ধৰি লওক গাৰ্ল চাইল্ড নিউ বৰ্ন গাৰ্ল চাইল্ড হৈছে তেওঁলোকক as a profit 500 rupees 500 টকা নগদ হিচাপে গভৰ্নমেন্টে দিয়ে আৰু ক্লাছ 10 লৈকে যোনখিনি কিশোৰীসকল পঢ়িছে যোনখিনি গাৰ্ল চাইল্ডক মাক বাপ দেউতাকে পঢ়াইছে সেইখিনি গাৰ্ল চাইল্ডৰ কাৰণে স্কিমৰ হিচাপত গভৰ্নমেন্টে এজ আ স্কলাৰশ্বিপ তেওঁলোকক 300 টকাৰ পৰা 1000 টকাৰ ভিতৰত আপ টু ক্লাছ 10 লৈকে গভৰ্নমেন্টে দিয়ে
আৰু এই স্কিমৰ যোনখিনি পইচা পায় তেওঁলোকে তেতিয়া উইথড্ৰ কৰিব পাৰে যেতিয়া ছোৱালীজনী 18 বছৰ হয় প্লাছ আনমেৰিড হয় আনমেৰিড এই কাৰণে এই আনমেৰিড স্কিমটোৰ পৰা গভৰ্ণমেণ্টে এইটোও চেষ্টা কৰিছে কি যোনটো আমাৰ চাইল্ড মেৰেজ হৈছে সেই চাইল্ড মেৰেজটোকো যিমান পাৰে গভৰ্ণমেণ্টে বচাই ৰাখিবলৈ বা যাতে কোনো চাইল্ড মেৰেজ নকৰে সেই বস্তুটোৰ কাৰণে এই স্কিমটোৰ আণ্ডাৰতো এই পাৰ্টিকুলাৰ পইণ্টটো গভৰ্ণমেণ্টে ৰাখিছে নেক্সটটো হৈছে CBSE উড়ান যোজনা এতিয়া CBSE উড়ান যোজনাৰ লগত আমি কি ডিসকাস কৰিব পাৰো ইয়াতে যোনটো পইণ্ট হৈছে কি যোনখিনি আমাৰ কিশোৰীসকল আছে যোনখিনি 11-12ত পঢ়িছে যোনে বেলেগ বেলেগ ভেৰিয়াছ ডাইমেনশ্যনছত পঢ়িব বিচাৰিছে ধৰি লওক আৰ্টছ হওক সায়েন্স হওক কমাৰ্চ হওক তাহাঁতৰ যোনখিনি এম্বিশন আছে সেইটো আগবঢ়াই নিবলে গভৰ্ণমেণ্টে হেল্প কৰে এটা কেনেকে হেল্প কৰে যেনেকে বিকজ অফ দিস পেণ্ডেমিক যোনটো আমাৰ হৈ আছে আমি এতিয়া এনেকে অনলাইন জুম ক্লাसेस লৈছো ৰাইট এই জুম ক্লাसेसটো যেনেকে আমাৰ ভিজুৱেল হয় মানে অনলাইন হয় ঠিক হেনেকৈ গভৰ্ণমেণ্টে আমাৰ কিশোৰীসকলক এনেকে অনলাইন ফ্ৰী ক্লাसेस দিয়ে তেওঁলোকক মেটেৰিয়েলছ দিয়ে প্লাস অনলাইন এনেকুৱা তেওঁলোকক ক্লাसेस দিয়ে সেকেন্ডটো হৈছে যিমানখিনি অনলাইন ক্লাसेस হৈছে এনেকুৱা নহয় কি তেওঁলোকক অকল দি দিছে কিন্তু ইয়াৰে লগত তেওঁলোকৰ কনষ্টেন্ট মনিটৰিং আৰু ট্ৰেকিংও চলি থাকে যাতে সেই মানে যোনটো স্কিম হৈছে সেই স্কিমটো ভালকে গৈছে নে নাই যোৱা সেই বস্তুটো ভালকে মনিটৰিংও চলাই থাকে নেক্সটটো আমাৰ হৈছে নেশ্যনেল লেভেল স্কিম অফ ইনচেন্টিভ টু এডolescent girls for secondary education NSIGSC বুলি GSE বুলি আমি এইটো কওঁ এইটো স্কিমৰ জৰিয়তে যোনখিনি আমাৰ SC/ST কমিউনিটি আছে সেই SC/ST কমিউনিটিৰ যোনখিনি কিশোৰীসকল আছে যোনে সিনিয়ৰ সেকেন্ডাৰী লেভেলৰ পঢ়াৰ কাৰণে যাব বিচাৰিছে তেওঁলোকে হায়াৰ এডুকেশ্যন কৰিব বিচাৰিছে তেওঁলোকক প্ৰমোট কৰিবলৈ গাৰ্ল চাইল্ডৰ সিনিয়ৰ এডুকেশ্যন যোনখিনি SC/ST কমিউনিটি তেওঁলোকক প্ৰমোট কৰিবলৈ এইখন স্কিমে হেল্প কৰে নেক্সটটো হৈছে প্ৰি মেৰিটেল স্কলাৰশ্বিপ ফ্ৰম ষ্টুডেণ্টছ উইথ ডিছেবিলিটিজ এতিয়া এনেকুৱা বহুতো ষ্টুডেণ্টছ থাকিব পাৰে কিশোৰীসকল থাকিব পাৰে যোনে বিভিন্ন ধৰণৰ ফিজিকেল ডিছেবিলিটিজ পৰা ভোগে এতিয়া সেনেকুৱা ধৰি লওক মানুহ আছে যোনে বহুত কষ্ট পায় আৰু ফ্যামিলিটো ইমান এটা হেল্প কৰিব নোৱাৰে সো সেইখিনিৰ কাৰণে গভৰ্ণমেণ্টে কি ধৰণৰ সহায় আনে সবতছে প্ৰথমতে ফাইনান্সিয়াল এসিস্টেন্স দিয়ে ইকোনমিক যোনটো এসিস্টেন্স হয় সেই এসিস্টেন্সটো প্ৰি মেৰিট মানে মেট্ৰিকুলেশ্যনৰ আগলৈকে যিমানখিনি পাৰে গভৰ্ণমেণ্টে হেল্প কৰিবলৈ চেষ্টা কৰে এই স্কিমটোৰ আণ্ডাৰত যোনখিনি ল'ৰা ছোৱালী পঢ়াত ভাল সেই ল'ৰা ছোৱালীখিনিয়ে স্কলাৰশ্বিপ এটা পায় আৰু ইয়াৰে ভিতৰত 46,000 ষ্টুডেণ্টছক যোনখিনি ফিজিকেলি ডিসেবলড হয় সিমানখিনি 46,000 ষ্টুডেণ্টছক এইটো স্কিম দিয়া যায় নেক্সট হৈছে আমাৰ পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ ফৰ ষ্টুডেণ্টছ উইথ ডিসেবিলিটিজ পোষ্ট মেট্ৰিক বুলি কোৱা গ'লে আমি কি বুজি পাওঁ ক্লাছ 10ৰ পিছত 11-12 এইখিনি ষ্টুডেণ্টছৰ কাৰণেও যোনখিনি ফাইনান্সিয়েল সাপোৰ্ট লাগে যোনখিনি ডিসেবল ষ্টুডেণ্টছ আছে তেওঁলোকক যেনেকুৱা ফাইনান্সিয়েল সাপোৰ্ট লাগে এস্কৰ্ট লাগে ফৰ ৰিডাৰ্ছ লাগে এলাউৱেন্সেছ লাগে সেইখিনি সহায় কৰিবলৈ গভৰ্ণমেণ্টে চেষ্টা কৰে নেক্সট আমাৰ হৈছে অৰুন্ধতী স্কিম এটা অৰুন্ধতী স্কিম বুলি ক'লে আমি কি বুজি পাওঁ অৰুন্ধতী স্কিমৰ আণ্ডাৰত যোনখিনি পেৰেণ্টছ যদি কইনা ঘৰৰ ফ্যামিলিটো অলপমান ইকনমিকেলি ব্যাকৱাৰ্ড হয় তেওঁলোকৰ ফাইনান্সিয়েল ষ্টেবিলিটি ইমান নাই বা বিলো পভাৰ্টি লাইনত পৰে তেতিয়া গভৰ্ণমেণ্টে কইনাৰ ফ্যামিলিটোক 10 গ্ৰাম সোণ দি পেলাই তেওঁলোকক সেই প্ৰবলেমটোৰ পৰা বা সেই ইকনমিক ইনষ্টেবিলিটিটোৰ পৰা সহায় কৰিবলৈ চেষ্টা কৰে এইখিনি আছিল আমাৰ স্কিম আপোনালোকৰ যদি কিবা ডাউট আছে তেতিয়াহলে আপোনালোকে চেট বক্সত দি পেলাই সুধিব পাৰে আহক আমি আমাৰ নেক্সট টপিকটোৰ ওপৰত যাওঁ যোনটো হৈছে teaching methods to be adapted during class মানে as a teacher as a শিক্ষক আমি কেনেকুৱা ধৰণৰ টিচিং মেথড ল'ব পাৰো যিহৰ কাৰণে আমাৰ ষ্টুডেণ্টছৰ যোনটো এটেন্টিভনেছ থাকে কনচেন্ট্ৰেশ্যন থাকে বা ইন্টাৰেষ্ট থাকে সেই ইন্টাৰেষ্টটো আমি বঢ়াই নিব পাৰো আৰু ক্লাছটো অকল এনেকুৱা নহয় কি অকল আমি কৈ আছো
হেনেকুৱা নহয় আমি ইন্টাৰেক্টিভ কৰিব পাৰো যাতে তাহাঁতিও আমাৰ ক্লাছটোত পাৰ্টিচিপেট কৰে ঠিক আছে সো ফাৰ্স্ট টপিকটো হৈছে আমাৰ ডিসকাশন এতিয়া যেতিয়া আমি তেওঁলোকক ধৰি লওক চেপ্টাৰ এটা বুজাই গৈছো সায়েন্সৰ চেপ্টাৰ এটা বুজালো বা সোশ্যাল সায়েন্সৰ চেপ্টাৰ এটা বুজালো আমি অকল পঢ়ি পেলাই তেওঁলোকক ডাইৰেক্ট অকল বুজাই গলে সেই বস্তুটো তেওঁলোকে ইন্টাৰেষ্টিং নাপাবও পাৰে সো হোৱাট উই কেন ডু আমি কি কৰিব পাৰো ইয়াতে কি আমি বস্তুটো ডিসকাশন হিচাপে ৰাখিব পাৰো এতিয়া আমি তেওঁলোকক বুজাইছো ধৰি লওক মেনষ্ট্ৰুৱেল হাইজিনৰ বিষয়ে বুজাইছো আমি তেওঁলোকক সুধিব পাৰো কি তোমালোকৰ এইটোৰ ওপৰত কি অপিনিয়ন আছে এটা তোমালোকে কি ভাবা এতিয়া যেনেকে মিছ ৰিতিকাই আপোনালোকক ফুল কোৱেশ্চনছ দি পেলাই সুধিলে কি আপোনালোকে কি ভাবে স্কুল আহিব লাগে নে আহিব নালাগে আমি হেনেকুৱাই কিছুমান কোৱেশ্চনছ সুধি পেলাই বা তেওঁলোকৰ অপিনিয়ন সুধি পেলাই এটা ডিসকাশন হিচাপে ক্লাছত ৰাখিব পাৰো যোনটোৰ থ্ৰুৱেদি ক্লাছটো ইন্টাৰেষ্টিং হ'ব নেক্সটটো হৈছে ডেমনষ্ট্ৰেচন ৰোল প্লে গ্ৰুপ এক্টিভিটি এইকেইটাক আমি এটা ক্লাষ্টাৰত ল'ম ডেমনষ্ট্ৰেচন ৰোল প্লে আৰু গ্ৰুপ এক্টিভিটি ফৰ এক্সাম্পল আমি তেওঁলোকক ৰোড এক্সিডেন্টছৰ বিষয়ে তেওঁলোকক আমি বুজাম ক্লাছত এতিয়া আমি কি কৰিব পাৰো আমি প্লে এটা ৰাখিব পাৰো ঠিক আছে আমি প্লে ৰাখিব পাৰো আমি এটা আমি ছোৱালী এগৰাকীক বা কিশোৰী এগৰাকীক মাতি পেলাই ক'ব পাৰো কি তুমি এগৰাকী ব্যক্তি হিচাপে এক্ট কৰা য'ত তোমাৰ এক্সিডেন্ট হ'ব আৰু নেক্সট গৰাকী কিশোৰীক মাতি পেলাই ক'ব পাৰো কি তুমি এনেকে ৰাস্তাইদি গৈ আছা আৰু তুমি দেখিলা কি তেওঁৰ এক্সিডেন্ট হ'ব এতিয়া তুমি কি ধৰণৰ ফাৰ্ষ্ট এড তেওঁক দিবা তেওঁ ধৰিলে হাত ভাঙিলে এতিয়া হাত ভাঙাৰ কাৰণে তুমি তেওঁক কি ধৰণৰ মানে ফাৰ্ষ্ট এড দিবা হেনেকুৱা টাইপৰ যেতিয়া আমি প্লে ৰাখো ফাৰ্ষ্টলি তাহাঁতি ব্ৰেইনষ্টৰ্মিং কৰিব ব্ৰেইনষ্টৰ্মিং কৰিলে তাহাঁতি ভাবিব আমি কি কৰিব লাগে হেনেকুৱা সিচুৱেচনত আমি কি কৰিব পাৰো বা তাহাঁতি যেতিয়া এক্টটো কৰিব তাহাঁতি সেই টপিকটোৰ বিষয়ে তাহাঁতি নট অনলি পঢ়িব বাট সেইটোৰ বিষয়ে তাহাঁতি যেতিয়া এক্ট কৰিব এনেকুৱা লাগিব কি তেওঁলোকে এখন চিনেমা চাই আছে আৰু সেই বস্তুটো আমাৰ মানে কি হৈ যায় আমাৰ ভিজুৱেল পাৰচেপচনত আমি বেছিকে বস্তুবিলাক ভালকে মনত ৰাখো যেনেকে ফৰ এক্সাম্পল আমি যেতিয়া সৰু ল'ৰা ছোৱালীক শিকাও এ ফৰ এপল তেওঁলোকক আমি এপলৰ হয়তো পিকচাৰ এখন দেখাই দিও নহলে বা একচুৱেল এপল এটা দেখাই দিও সেইটোৱে কি কৰে সেইটো কাম আমি ভিজুৱেল ষ্টিমুলেশ্যন বুলি কওঁ তেতিয়া আমি তেওঁলোকক বস্তুটো দেখাইছো তেওঁলোকে দেখিছে তেওঁলোকে গম পাইছে বুজি পাইছে ঠিক হেনেকে যেতিয়া আমি ৰোল প্লে কৰো তেওঁলোকক যেতিয়া বুজাইছো তেওঁলোকে বস্তুটো পঢ়াতছেও বেছি ভালকে বুজি পায় কি আমি কি কৰিব লাগে কি কৰিব নালাগে সেইটো তেওঁলোকে ভালকে প্ৰথম কথা তাহাঁতি ইন্টাৰেষ্ট দিয়ে ছেকেণ্ড কথা তাহাঁতি কনচেন্ট্ৰেচন দিয়ে থাৰ্ড কথা তাহাঁতি নিজৰ ব্ৰেইনষ্টৰ্মিং কৰে সেইকাৰণে বস্তুটো তাহাঁতি আৰু ভালকে বুজি পায় নেক্সট টো হৈছে গ্ৰুপ এক্টিভিটিজ আৰু ক্ৰিয়েটিভ এক্টিভিটিজ এতিয়া কি কৰিব পাৰো ধৰি লওক কেতিয়াবা আমি তাহাঁতক ৰোল প্লে দিলো কেতিয়াবা তেওঁলোকক গ্ৰুপ এক্টিভিটি দিব পাৰো গোটেই ক্লাছটোক আমি দুটা সেকশনত ডিভাইড কৰি দিলো সেকশন এ সেকশন বি ঠিক আছে তেওঁলোকক সেকশন এক আমি দিলো কি তোমালোকে এইটো ডিসকাস কৰি পেলাই এইটো ওপৰত তোমালোকে লিখা বা এইটোৰ ওপৰত তোমালোকে কিবা এটা ক্ৰিয়েটিভ ৰাইটিং কৰা কি মেনষ্ট্ৰুৱেল হাইজিনৰ টাইমত কিশোৰী এগৰাকীয়ে কি ধৰণৰ নিজৰ কাৰণে সেফটি নিডছ বিলাক ৰাখিব লাগে ধৰি লোৱা তোমালোকে পেডছ নিজে আনিব লাগে বা তোমালোকে পেডছ নিজে চাফা কৰি তোমালোকে নিজকে চাফা কৰিব লাগে তোমালোকে টয়লেট ইউজ কৰাৰ পিছত এভৰি টাইম ৱাশ কৰিব লাগে সেইখিনি আমি তাহাঁতক গ্ৰুপ এ কৰিব দিলো গ্ৰুপ বিৰ কাৰণে আমি টপিকটো দিলো কি তোমালোকে আফটাৰ ইউজিং ইয়োৰ স্যানিটাৰী পেডছ তোমালোকে ডিসপোজ কেনেকে কৰিবা সেইটো এটা আইডিয়া উলিয়াই পেলাই তোমালোকে ডিসপোজিংৰ কাৰণে তোমালোকে কি কৰিব পাৰা সেইখিনি তোমালোকে ডিসকাস কৰি পেলাই প্ল্যান আউট কৰা হেনেকুৱা আমি যেতিয়া গ্ৰুপ এক্টিভিটি দিও ফাৰ্ষ্টতে কি হৈছে তাহাঁতৰ ব্ৰেইনষ্টৰ্মিং হৈছে সেকেন্ডলি কি হৈছে তাহাঁতি কালেক্টিভলি এজ আ টিম কাম কৰিবলৈ শিকে আমাৰ লাষ্টটো হৈছে গেমছ এতিয়া গ্ৰুপ এক্টিভিটিজৰ আন্ডাৰতে আমি গেমছো দিব পাৰো ধৰি লওক বিভিন্ন ধৰণৰ আমি গেমছৰ ভিতৰত আমি যেনেকে সৰু ল'ৰা ছোৱালীখিনিক শিকাও বিভিন্ন ধৰণৰ গেমছৰ ভিতৰত আমি তাহাঁতক নাম্বাৰছ শিকাও গাড়ী তোমালোকে গাড়ী চলাবলৈ গাড়ী কেইখনমান আছে গাড়ী এখন গাড়ী yellow color এখন গাড়ী red color এখন গাড়ী green color আমি তাহাঁতক খেলৰ হিচাপতে আমি তাহাঁতক ৰংগিতাও শিকাই দিলো এতিয়া তোমাৰ ওচৰত red color গাড়ী আছে yellow color গাড়ী আছে আৰু green color গাড়ী আছে সো টোটাল নাম্বাৰ গাড়ী কিমান হ'ল 3 সো আমি তাহাঁতক সেইটো হিচাপে নাম্বাৰজো শিকালো কালাৰজো শিকালো ৰাইট সো হেনেকে আমি কি কৰিব পাৰো তেওঁলোকক গেমছ দিব পাৰো কিশোৰীসকলক গেমছ দিব পাৰো আৰু গেমছৰ জৰিয়তে আমি তেওঁলোকক বহুতখিনি বস্তু
আগুৱাই দিব পাৰো শিকৱাই দিব পাৰো সো এইখিনিয়ে মোৰ টপিক আছিলে তিনটা যোনটো আজি আমি ডিসকাস কৰিলো লাষ্ট টপিকটো টিচিং মেথডস আপোনালোকৰ যদি কিবা ডাউট আছে আপোনালোকে chat boxত দিব পাৰে আমাৰ ৰিসোৰ্স পাৰ্সনে আপোনালোকক কোৱেশ্চনস বিলাকৰ আনসাৰ্স দিবলৈ চেষ্টা কৰিব মোৰ টপিকটো ইয়াতে খতম হৈছে ধন্যবাদ Thank you, Ms. Vishangi. আমি সকলোৱে আপোনালোকৰ ডাউটছবোৰ ক্লেৰিফাই কৰিবলৈ ট্ৰাই কৰিছো মেছেজত আৰু আপোনালোকৰ যদি কিবা সুধিব আছে আপোনালোকে সেশনটোৰ পিছতো WhatsApp গ্ৰুপটোত সুধিব পাৰিব আমাৰ এই সেশনটোৰ মেইন মোটিভটোৱে আছিলে কিশোৰীক ডেভেলপ কৰিব পাৰে সাইকোলজিক্যালি ইমোশনালি কেনেকে ভেৰিয়াছ প্ৰবলেমছ ফেস কৰিব পাৰে তাৰ ওপৰতে আজি সেশনটো অৰ্গানাইজ কৰা হ'ল আমি যাতে এজ টিচাৰ্স পেৰেন্টস তেওঁলোকৰ কনফিউজনখিনি বুজি পাওঁ আৰু তেওঁলোকক আমি বুজাব পাৰোঁ ভালদৰে সেই কাৰণে আজি ট্ৰেইনিং সেশনটো অৰ্গানাইজ কৰা হ'ল আৰু এতিয়া আপোনালোকক মই এটা ফৰ্মেট দেখাবলৈ গৈ আছো আপোনালোকে সবে ভালকে চাব আপোনালোকক এই ফৰ্মেটটো দেখিছেনে সবে এই ফৰ্মেটটো আপোনালোকক WhatsApp গ্ৰুপত আজি দিয়া হ'ব ইয়াতে লিখা আছে আপোনালোকৰ নেম অফ স্কুল ডিস্ট্ৰিক্ট ব্লক নেম টিচাৰ তিনিগৰাকীৰ নেম আৰু ফোন নম্বৰ তেওঁলোকৰ আৰু তিনিগৰাকী লেডি টিচাৰ নহলেও মেল টিচাৰ হলেও হ'ব কোনো কথা নাই আৰু ষ্টুডেন্টছৰ নামবোৰ ভৰ্তি কৰিব লাগিব ইয়াতে সিৰিয়েল নম্বৰ দিয়া আছে 1 বা 40 লে আমি প্ৰত্যেক স্কুলৰ পৰা minimum 30 to 40 students girl students expect কৰিছো class 9 আৰু 10 ৰ আৰু যদি বেছি আছে আপোনালোকে বেছি দিব পাৰে কোনো কথা নাই তেনেকে আপোনালোকে এয়া সিৰিয়েল নম্বৰ আপোনালোকে লিখি দিব girl studentsৰ নামবোৰ তেওঁলোকৰ guardians name studentsৰ WhatsApp number আৰু যদি WhatsApp number নাই তেন্তে তেওঁলোকৰ guardianৰ WhatsApp number দিলেও হ'ব আৰু তেওঁলোক ক্লাস 9 হয় নে 10 হয় হেতু আপোনালোকে টিক কৰি দিব আৰু লাষ্টত seal and signature of principal টো আছে হেতু আপোনালোকে দিব আৰু মেইল আইডি টো গ্ৰুপত দিয়া হ'ব তাতে আপোনালোকে পঠাই দিব এক্সেল শীট ফৰমেটত আৰু যদি মেইল আইডি পঠোৱা প্ৰবলেম হৈছে কাবাৰ তেন্তে গ্ৰুপত পঠালেও হ'ব আপোনালোকে ফৰমেটটো আজি গ্ৰুপত পাই যাব তেন্তে আমি আজি এতিয়া সেশনটো ইয়াতে সামৰিলো ধন্যবাদ আৰু এটা কথা ক'ব আছিলে 25 তাৰিখৰ আগত দিব লাগিব আমাক ডাটাখিনি সেইটো আমাৰ লাষ্ট ডেট হয় তো কাইন্ডলি সেইখিনি আপোনালোকে দি দিব